নমস্কার, নিউজনৰ সমূহ দৰ্শকক স্বাগতম জনাই আমি এক বিশেষ অনুষ্ঠান আয়োজন কৰিছোঁ। আৰু এই অনুষ্ঠানত আজি আমি যোৰহাটৰ চাৰিজনকৈ বিশিষ্ট ব্যক্তিক আমাৰ ষ্টুডিঅ'লৈ নিমন্ত্ৰণ কৰি আনিছিলোঁ। আৰু তেখেতসকলৰ বহুমূলীয়া সময় খৰচ কৰি আমাৰ ষ্টুডিঅ'ত উপস্থিত হোৱাৰ বাবে তেখেতসকলক আমি নিউজনৰ পৰিয়ালৰ তৰফৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰি আমাৰ এই অনুষ্ঠান আয়োজন কৰিছোঁ। আপোনালোক চাৰিজনলৈ আমি নিউজনৰ পৰিয়ালৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰি আমাৰ এই অনুষ্ঠান আৰম্ভ কৰিছোঁ। হয়, প্ৰিয় দৰ্শকসকল, আজি আমি চেৰাজিমৰ ওপৰত কিছু কথা বতৰা পাতিম। আৰু চেৰাজিমনো কি সেই সম্পৰ্কত ক'বলৈ মই পোনপ্ৰথমে আপোনাক জনাবলৈ অনুৰোধ জনাইছোঁ। তাৰ আগতে আপোনাৰ পৰিচয়ভাগ অকণমান জনাবলৈ অনুৰোধ জনাইছোঁ। নমস্কাৰ। প্ৰথমতে জয় জয়তে আমাৰ নিউজ নাৱৰ চেনেলৰ পৰিয়ালক আমাৰ ফালৰ পৰা চেৰাজিম তৰফৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জনাইছোঁ। হয়, আজি এই অনুষ্ঠানটোৰ জৰিয়তে আপোনালোকৰ মঞ্চত থিয় হ'বলৈ পাই নিজকে সুখী অনুভৱ কৰিছোঁ। আৰু ইয়াৰ দ্বাৰাই আমাৰ চেৰাজিমৰ গোটেই বৃত্তান্তখিনি আমাৰ অসমৰ ৰাইজে গম পাব। হয়, এই সুবিধাটো দিয়াৰ কাৰণে বিশেষকৈ আপোনাক বিশেষকৈ মোৰ ফালৰ পৰা বহুত ধন্যবাদ জনাইছোঁ। হয়, জয়জয়তে চেৰাজিম হৈছে এটা চাউথ কোৰিয়া কোম্পানী। হয়, আমাৰ যোৰহাটলৈ অহা আজি প্ৰায় 11 বছৰ ৰানিং চলি আছে। হয়, আৰু ইয়াত বিভিন্ন প্ৰান্তৰ পৰা, অসমৰ শদিয়াৰ পৰা ধুবুৰীলৈ বিভিন্ন প্ৰান্তৰ পৰা আমাৰ যোৰহাট চেণ্টাৰলৈ আহে। হয়, বিভিন্ন পৰিয়ালৰ ব্যক্তি আহে। আৰু তাত বিভিন্ন অসুখ, নিৰ্দিষ্ট এটা অসুখ বুলিয়ে নহয়, ভৰি চুলি আগৰ পৰা ভৰি নেখলেগে যিমান প্ৰব্লেম হয় সকলো প্ৰব্লেমেই তাত আহি থেৰাপি ল'লে সকলো প্ৰব্লেম ভাল হয়। প্ৰকৃততে চেৰাজিমত কি হয়, বেমাৰ ভাল নহয়। আমাৰ চেৰাজিমৰ থেৰাপিৰ দ্বাৰা আমাৰ যিটো থেৰাপি হয়, থেৰাপিটোৰ নাম হৈছে থাৰ্মেল একুপ্ৰেছাৰ মাছাজাৰ থেৰাপি। মানে কি হয়, আমাৰ যিটো থেৰাপি, সেই থেৰাপিৰ দ্বাৰা আমাৰ স্পাইন মেনেজমেণ্ট কৰা হয়। স্পাইন মেনেজমেণ্টৰ দ্বাৰা আমাৰ প্ৰকৃততে আমাৰ ব্লাড চাৰ্কুলেশ্যন, নাৰ্ভ ছিষ্টেম, হৰমন আৰু এনাৰ্জি লাইন, এই চাৰিটা বস্তু ভাল কৰি দিয়ে। আমাৰ যিটো থেৰাপি হয়, সেই থেৰাপিটোৰ পৰা আমাৰ এটা পাথৰৰ পৰা থেৰাপি দিয়া হয়, যিটো পাথৰৰ নাম হৈছে জেডষ্টোন। সেই যিটো জেডষ্টোন, সেই জেডষ্টোনৰ পৰা এটা আমাৰ যেতিয়া ইলেক্ট্ৰিক এনাৰ্জি বা হিট এনাৰ্জিলৈ কনভাৰ্ট কৰি দিয়া হয়, তেতিয়া কি হয়, আমাৰ এটা ৰে ওলায়, যিটো FIR, ফাই ইনফ্ৰা ৰেড ৰেজ, সূৰ্যৰ হেঙুলীয়া যিটো ৰশ্মি। আৰু আমাৰ যিটো হিট পোৱা যায়, সেই হিটটোৰ নাম হৈছে মক্সিপচন হিট। বাহিৰত মানুহে বেলেগ ধৰণে ওলায় কয় যে তাত চেৰাজিমত গ'লে হিট দিয়ে, কিন্তু হিট নিদিয়ে। হিট কি দিয়ে, আমাৰ মক্সিপচন হিট দিয়া হয়। আৰু 2 নম্বৰ আমাৰ ৰে দিয়া হয়, ৰে মানুহে ভাবে সৰ্বসাধাৰণতে যে কেঞ্চাৰ হ'লেহে ৰে লয়, কিন্তু আমাৰ চেৰাজিমত সেই ৰেটো নিদিয়ে। আমাৰ ৰেটো দিয়ে ফাই ইনফ্ৰাৰেড ৰেজ, যিটো সূৰ্যৰ হেঙুলীয়া ৰশ্মি। এই যিটো থেৰাপি, সেই থেৰাপিটোৰ দ্বাৰাই সেই ৰে আৰু মক্সিমাম হিট আমাৰ দেহৰ ভিতৰলৈ সোমাই যায়, সোমাই গৈ ব্লাডৰ চাৰ্কুলেশ্যন বঢ়াই দিয়ে। আৰু যোৱাৰ লগে লগে আমাৰ নাৰ্ভখিনি একটিভ হৈ যায়। নাৰ্ভখিনি যেতিয়া একটিভ হৈ যায়, আমাৰ হৰ্মনখিনি প্ৰডাকশ্যন হ'বলৈ আৰম্ভ কৰে। আৰু থেৰাপিত আমাৰ এনাৰ্জি লাইনবোৰ একটিভ হৈ যায় লাহে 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 লাহে। যেতিয়া আমাৰ অৰ্গেনখিনিয়ে ব্লাডটো পাই যায়, তেতিয়া আমাৰ বেমাৰবোৰ লাহে লাহে ভাল হ'বলৈ অসম হয়। এটা কথাই আৰম্ভণিতে ক'ব বিচাৰিছোঁ যে চেৰাজিমত মই আজি প্ৰেক্টিকেলি অভিজ্ঞতাৰ ফালৰ পৰা কৈছোঁ যে নেদেখাজনে দেখিবলৈ পায়, নুশুনাজনে শুনিবলৈ পায়, বাকৰুদ্ধজনে কথা ক'ব পাৰে, আৰু বিকলাংগজনে আকাশ লংঘিব পাৰে যদিহে আপুনি প্ৰেক্টিকেলি ইউজ কৰে। প্ৰথমতে চেৰাজিমক মানুহে বিশ্বাস কৰিব অসুবিধা পায়। কিয়, মানে ফ্ৰীকৈ দিয়া হয়, ফ্ৰীকৈ দিলে মানুহৰ কোনো ভেলু নাইকিয়া হয়। কিন্তু যেতিয়া প্ৰেক্টিকেলি ইউজ কৰে, সেই প্ৰেক্টিকেলি ইউজ কৰিলেহে প্ৰকৃততে চেৰাজিমৰ প্ৰডাক্টটোৱে আমাৰ প্ৰকৃততে ভাল কৰিবলৈ নকৰে, ভাল হ'ব নহয়। সেই কথাখিনি আমিতো কমেই ভাল হ'ব বা হৈছে দেখিছোঁ, প্ৰমাণ পাইছোঁ, আমি প্ৰমাণ পাইছোঁ। আমাৰ তাত বিভিন্ন অসুখৰ পৰা, মেইনলি আমাৰ ব্ৰেইন টিউমাৰ, ব্ৰেইন কেঞ্চাৰ, কিডনি, হাৰ্টৰ প্ৰব্লেম, ডাঙৰ ডাঙৰ যিখিনি প্ৰব্লেম, সেইখিনিও আমাৰ তাত চল্ভ হৈছে। কিন্তু আমাৰ ওচৰলৈ আহে কেতিয়া, যে এজন মানুহৰ অসুখ হয়, প্ৰব্লেম হয়, তেতিয়া কি হয়, একদম লাষ্ট ষ্টেজত আহে। যদি চেৰাজিমলৈ আমাৰ প্ৰথম অৱস্থাতে, ফাৰ্ষ্ট পিৰিয়ডতে গুচি আহে, সেইজন মানুহ আমাৰ ইয়াত ভাল হৈ যায় প্ৰথম কথা। তাৰপিছতে আহিলে কি, আমাৰ চেৰাজিমটো আমাৰ ইয়াতে 11 বছৰ ৰানিং চলি আছে। সেই 11 বছৰে মই প্ৰায় 9 বছৰ দিন মই প্ৰেক্টিকেলি নিজে অভিজ্ঞতাৰ পৰা হেৰি কৰি আছোঁ, পাই আছোঁ। আৰু বিশেষকৈ মই নিজে এজন পেচেণ্ট হৈ অহা এদিন, এদিন মানে 2010 চনৰ ডিচেম্বৰ মাহৰ মোৰ এক্সিডেণ্ট এটা হৈছিলে, কিন্তু মই 11 চনৰ জুলাই মাহৰ 20 তাৰিখে চেৰাজিমত মই জইন কৰিছিলোঁ। তাৰ আগত বিভিন্ন মই চিকিৎসা কৰিছিলোঁ, বিভিন্নজন চিকিৎসকৰ ওচৰত মই চিকিৎসা কৰিছিলোঁ, কিন্তু ডেভেলপ হোৱা নাছিলে। কিন্তু চেৰাজিমত যেতিয়া মই থেৰাপি ল'বলৈ আহিলোঁ, ক্ৰমান্বয়ে লাহে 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 প্ৰায় 1.5 মাহৰ পিছত মোৰ এটা ইম্প্ৰুভিং ৰিয়েকশ্যন আহিলে। যিটো ৰিয়েকশ্যন মানে মোৰ নিজৰ যিটো গেঞ্জি হওক বা চাৰ্ট হওক, সেই চাৰ্টটো যেতিয়া মই ঘামো,
ঘামিলে মোর শার্টটো যদি শুকাই যায় হালধীয়া মন হয়ে গেছিল আর প্রস্রাব খুব বেশি হয়েছিল, খুব লেতেরা গন্ধ ওলাইছিল। দুই নম্বর মোর বিভিন্ন জায়গাত অংশবোর বিষ হয়েছিল, মানে চেরাজিমলে অহার আগত মোক চারিজন বা পাঁচজন মানে দাঙি আনিবল হয়েছিল। কিন্তু এটা চেরাজিমত মানে এটা গোটেই দায়িত্বটো লৈ মেনেজমেন্ট হিসাবে লৈ গোটেই দায়িত্বখিন মোক যিজন আমার অনার এ কে সিং স্যার, অভয় কুমার সিং স্যারে তেখেতে মোক দায়িত্ব অর্পণ করে দিয়েছে। মানে গতি কি হয়েছে, মানে সেই স্যারকো ধন্যবাদ দিব লাগিব, কারণ তেখেত এজন ঝাড়খণ্ডর এজন ব্যক্তি হয়ে তেখেতে আমার যোরহাটর জায়গাত মোর মাজত তাত এটা চেরাজিম অনুষ্ঠান খুলি মূলিকা ব্যক্তিসকল মোটক বহুত হাজার হাজার ব্যক্তিক একটা সুস্বাস্থ্য দিবল সক্ষম হয়েছে। গতি প্রকৃততে প্রথমতে আমার স্যারক মানে ধন্যবাদ দিছো, কারণ যদি আজি স্যারে যদি সেই অনুষ্ঠানটা চেরাজিম অনুষ্ঠানটা যদি যোরহাটত নহলহেতেন আজি মই জিয়াই নাথাকিলহেতেন। ধন্যবাদ দিছো বারে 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 কম, যিদিনা হলে স্বজ্ঞান থাকিব, যিদিনা হলে চকু নব দিম, সেইদিনা হলে মই স্যারক ধন্যবাদ দিয়ে যাব লাগিব। গতি এনেকুৱা কিছুমান কথা আছে যেটা নাকি চারিজন মানে ধরে আনিছিলে, কিন্তু লাস্টত থেরাপি লৈ লৈ মই নিজে উৰকা লৈ পৰা হলো, নিজে কাম কৰিব পৰা হলো। এতিয়া দিনটো ৰাতিপুৱা চাৰে সাতটাৰ পৰা গধূলি সাতটা আঠটা মানে প্ৰায় বাৰ ঘণ্টা তেৰ ঘণ্টা মই নন ষ্টপ কোনো কাৰণত মই ক্ষতি নকৰোঁ, অকল চেৰাজিমৰ থেৰাপীৰ শক্তিৰ কাৰণে ৰেগুলাৰ থেৰাপি কৰোঁ, আৰু ৰেগুলাৰ থেৰাপি কৰাৰ কাৰণে আজি ডেভেলপ হৈ হৈ গৈ আছোঁ। আৰু তাতোতকৈ ডাঙৰ কথা, বহুত ডাঙৰ কথা এটা আছে তাত সোমাই, আমি বিয়া পাতিছিলোঁ চেৰাজিমলৈ অহাৰ আগত প্ৰায় ছবছৰ আগত, সেইটো সতি সন্তান হোৱা নাছিল। আমাৰ যোৰহাটৰ গায়নী বিভাগৰ সুৰেণ দত্ত ছাৰৰ ওচৰতো ট্ৰিটমেণ্ট কৰিছিলোঁ, তেখেতৰ ওচৰতো ট্ৰিটমেণ্ট কৰিছিলোঁ, আৰু বেলেগ আমি ডিব্ৰুগড়তো মই বিভিন্ন ধৰণৰ ডক্টৰৰ ওচৰত আমি ট্ৰিটমেণ্ট কৰিছিলোঁ, বিভিন্ন অসুখ চিকিৎসা কৰিছিলোঁ অসমীয়া, কিন্তু ছাকচেছ হোৱা নাছিলোঁ। চেৰাজিমলৈ আহিলোঁ, থেৰাপি ল'লোঁ, আমাৰ ৱাইফে মোক কয় যে ষ্টাফে কয় যে খুৰী আপুনিও লওক, আমাৰ খুৰী আমাৰ গৰাকীয়ে কয় মোক নলওঁ মই নলওঁ, খোৰাক ভাল কৰি দিয়া, খোৰাক ভাল কৰি দিয়া, খোৰাক ভাল কৰি দিলে সকলোহে, কিন্তু ষ্টাফে নেৰে খুৰীয়ে আমাৰ গৰাকী নলয়, আমাৰ গৰাকীয়ে নলয় খুৰী ষ্টাফে নেৰে। এদিন ছাৰে আহি ক'লে যে আপুনিও লওক, এই মানুহজনক ইমান সুস্থ কৰি আছে, আপোনাৰ কি বিষ হোৱা নাই, আপোনাৰ কি প্ৰব্লেম হোৱা নাই, আপুনিও লওক। ঠিক তেনেকৈ থেৰাপি ল'বলৈ ল'লে, তিনিমাহ দহদিন থেৰাপি ল'লে, থেৰাপি লোৱাৰ পিছত নাভূত নাচুত নোহোৱা নোখোজা ঘটনা, যিটো চিকিৎসা বিজ্ঞানে নোৱাৰিলে কৰিব নোৱাৰিলে নহ'ল, কিন্তু ডক্টৰ চিকিৎসকে কৈছিলে যে এইটো নহয় সম্ভৱেই নহয়, টেষ্টিভ বেবি কৰিবলৈ কৈছিলে মোক, কিন্তু মই নকৰিলোঁ। নকৰাৰ পিছত সেই আশা সিমানতে এৰি দিলোঁ আৰু, হঠাৎ মই দুৰ্ঘটনাত পৰি গ'লোঁ, দুজনৰে মানে দন লাগিছিল তাৰ মাজত পৰি মই পৰি গ'লোঁ, পৰি যোৱাৰ পিছত উঠিব নোৱাৰা হৈ গ'লোঁ, গৈ মই ডিব্ৰুগড়ত এডমিট কৰিলে, তাৰপিছত লাহে লাহে সেইখিনি হ'ল, ভাল নহ'ল। কিন্তু চেৰাজিমত আহি তিনিমাহ দহদিন লোৱাৰ পিছত তেওঁ প্ৰেগনেণ্ট হ'ল। এতিয়া আমাৰ ল'ৰাটো বৰ্তমান সাত বছৰ বয়স, ইমানেই উপকাৰ পাইছোঁ। গতিকে চেৰাজিমক কোনোবাই যদি বেয়া বুলি কয় নহয় মই বিশ্বাস নকৰোঁ, আৰু মাইকত বা হওক বা যেতিয়াই নহওক মই খোলা অন্তৰে সদায় আত্মবিশ্বাসেৰে দৃঢ় এটাই ক'ব পাৰোঁ যে চেৰাজিম সদায় নাম্বাৰ ওৱান। আৰু ক'বলগীয়াখিনি যদি ক'বলগীয়া আপোনাক সুধিবলগীয়া আছে সুধিব পাৰিব। হয়, কিন্তু ধৰক আমাৰ সাধাৰণ ৰাইজে হয়তো প্ৰশ্ন কৰিব পাৰে যে আপুনি কৈছে যে আমাৰ ফ্ৰীকে দিয়া হয়, হয় গতিকে ফ্ৰীকে দিবলৈ হ'লে আমাৰ সংগঠনটো কি ধৰণে চলে সেই বিষয়ে হয়তো আমাৰ ৰাইজে প্ৰশ্ন কৰিব পাৰে যে ফ্ৰীকেনো কিহৰ কাৰণে দিছে, সেইটো এটা ছ'চিয়েল ৱৰ্ক নে বা তেনেকুৱা ধৰণৰ কিবা কথা আছে অকণমান যদি আপুনি জনায়। নিশ্চয়, হয়, কথাটো হৈছে এনেধৰণৰ, আমাৰ চেৰাজিম অনুষ্ঠানটো এনেকুৱা ধৰণৰ, আমাৰ বিভিন্ন প্ৰান্তৰ পৰা বিভিন্নজন ব্যক্তি আহে, থেৰাপি লয়, প্ৰেক্টিকেল ইউজ কৰে, হৃদয়ংগম হয়। প্ৰথম কথা, আমাৰ চেৰাজিমত থেৰাপি লোৱাৰ পিছত আপোনাৰ এক্সপিৰিয়েঞ্চটো কৰিবই লাগিব মাজবি প্ৰথম। দুই নম্বৰ, এক্সপিৰিয়েঞ্চ কৰাৰ পিছত আপোনাৰ এই প্ৰডাক্টখিনিৰ ওপৰত আপোনাৰ বিশ্বাস হৈছে নে নাই, বিশ্বাস হ'লেই নহ'ব। আপোনাৰ ফেমিলি মেম্বাৰে কি কৈছে প্ৰডাক্টটোৰ ওপৰত বা চেৰাজিমৰ ওপৰত কি মতামত দিছে। দুই নম্বৰ, তিনি নম্বৰ, আমাৰ কি হৈছে আপোনাৰ বিশ্বাস হৈছে নে নাই, হোৱা গোটেই ফেমিলিটো বিশ্বাস হৈছে নে নাই। যদি বিশ্বাস হৈছে, যদি আমাৰ চেৰাজিমৰ প্ৰডাক্ট ক্ৰয় কৰিব বিচাৰে বা ঘৰলৈ লৈ যাব বিচাৰে, পাৰ্চেছ কৰি লৈ যাব বিচাৰে, তেতিয়া আমাৰ দ্বাৰা তেখেতসকলে বুকিং কৰিব পাৰিব। যেতিয়া বুকিং কৰে, সেই বুকিঙৰ কৰাৰ পিছত যিটো এমাউণ্ট হয় সেইটো আমি কোম্পানীক দি দিওঁ, আৰু কোম্পানীয়ে তাৰ পৰা এটা পাৰ্চেণ্টেজ আমাক দিয়ে। আৰু সেইদৰে ধৰি লওক আমাৰ প্ৰতি মাহে বা বছৰেকে আমাৰ এনেকৈ চলি আছে এনেকৈ গঠনি গতি। আৰু সেইটোৰ পৰাই কি হৈছে, আমাৰ চেণ্টাৰটো ঘৰ ভাড়া, লাইটৰ বিল, পানী বিল, ষ্টাফ চেলাৰী এনেকৈ চলি গৈ আছে। ইয়াৰ পৰা চৰকাৰৰ ফালৰ পৰা কিবা একো নাই,
ঠিক আছে আপনার আমি কথা পাতি থাকিম এটা মানে সর্দার দাদার ওর আছো আপনি কেন ধরনের আমার এই অনুষ্ঠান জড়িত হল অকান কবলে আপনাকে অনুরোধ জানাইছো আর আপনার পরিচয় ভাগ দাঙি ধরবলে আপনাকে অনুরোধ জানাইছো। মোট নাম গিয়াসুদ্দিন আহমদ শইকীয়া, মানে বর্তমানে এই সেন্টারটার মানে এটা সভাপতি হয়ে আছো। আজি কেবাবছর ধরে এই কামটে মানে চলাই আছো সভাপতি হিসাবে, তার আগত সেক্রেটারি আছিল। যে কি নহক আপনার আজি এই নিউজ নিউজ নাও অনুষ্ঠানটলে যে আমাকে আমন্ত্রণ করে আনিছে আর চেরাজিমর বহুল প্রচারের ক্ষেত্রে যে আপনাদের একটা ভাল পদক্ষেপ লৈছে তার কারণে আপনার মোর আন্তরিক শুভেচ্ছা চেরাজিমর ফলের আপনার দিছো। মোর জয় জয়তে আপনার কবলে মন গেছে। ময়ও কেবাটা বেমার অসুখত ভুগি আছিল। এক নম্বর ডায়াবেটিস, দুই নম্বর হল গেস্ট্রিক আর হাই প্রেসার। এইটু ভাবি মোর ওসর এজন বন্ধুই এদিন কলে যে তালে যাবসুন ভাল হয়ে যাব। মানে কল বোলে চেরাজিম সেন্টারলে। ঠিক সে বন্ধু কথা মতো মানে আহিল পিছবেলা তেতিয়া মই আরম্ভ মানে অহার লগেলগে মোক খুব ভাল ধরনের আদরণি জানাইছে। মানে আমার চেরাজিমর যাক হিলিং এসিস্টেন্ট থাকে মানে এসি থাকে সেই সকলে বড় বেলেগ ধরনের মানে আদরণি জানায়। সেই আদরণির ক্ষেত্রত ইমানে মই মানে অভিভূত হয়ে গলো যে মোক থেরাপি লগে লগে দিবলা আরম্ভ করলে। এই কথাবার ময়ও শুনিলো মানে আপনাদের তাদের খুব সুন্দরভাবে ব্যবহার পাতি সেইটো কেলে করা হয়। আমি মানুষ এজনের প্রথমতে আমি মানুষজন কি অবস্থা আহিছে চাই লো, চার অনুভূতিখিনি স্বাস্থ্য আর মনটো কেনেকুয়া আমি তাক অধ্যয়ন করে লই। মানুষজন এনেকা মানুষ আহে যিজনে মাত মাতিবলেও বেয়া পায়, কথা কবলেও বেয়া পায়, সুধিলেও উত্তর নিদে, কিন্তু মানুষজন আমি মেন্টালি ফিট করে লোম। সেইটে হল আমার কি হয় আমি মাইকত লই স্পিচ দিও, স্পিচ দিয়ে হাঁহো মাতো ধেমালি করো অনেকটা বস্তু করো, যেটা মানুষজন এদিন দুদিন তিনদিনের পিছন মানুষজন একদম মানে এজন নর্মেল মানুষ হয়ে যায়। হাঁহিটে যে কয় যে মানুষে যে লাফটার ইজ দ্য বেস্ট মেডিসাইন, সেই বস্তুটা অকল চেরাজিমর বাহিরে আর কতো নেপায়। আর সেইটো মই যেতিয়া আহিছিল মই মানে কিছু গান গাবলে শিকিছিল মই সুরেরপরা, আর সেই ধরনের গানও গাইছিল, কেতিয়াবা বিহু গাও, কেতিয়াবা একোটাহন এনেকুয়া ধরনের সাধু কই দিও, এনেকুয়া একটা হাঁহি উঠা কথা যোগ করো যে মানুষবিলাকর মনটো এনেকুয়া অভিভূত হয়ে যায় যে চেরাজিমলে নাহিলে নোৱাৰা হল। মোর ক্ষেত্রে তেনেকুয়া হয়ে গল যে মই 20 এপ্রিল 2011 চনত যেটা প্রথম পদক্ষেপ মানে চেরাজিমত আহিছিল তেতিয়ারপরা মই অহরহ কেতিয়াবা ক্ষতি হয়েছে বা অসুবিধার কারণ অহা নাই, কিন্তু আজিলৈকে মই তার সোয়াদটো এড়িব পৰা নাই আর নহাকে থকা নাই। আর প্রত্যেকজন মোর সমবয়সীয় হোক মোটকে বয়োজ্যেষ্ঠ হোক বা আই মাতৃ সকলে হোক বা ডেকা গাভরু সকলে যি হল দেশের ধরণী স্বরূপ, এই প্রত্যেকখিনি লগত এনেকুয়া ধরনে মিলি গলো যে মোক খুড়া নকলে আর যদি মই দুদিন ক্ষতিও করো তেতিয়াহলে কিয় নাহি কৈফিয়ত তলব করে। গতি আমি মেন্টালি মানুষজন ফিট করি যদি 40% ভাল হয়ে যায় তেতিয়াহলে 60% আমি প্র্যাকটিক্যালি আমি মানে ভাল করবলে চাও। কিন্তু কথা হল মানুষজনক আমি মেন্টালি ফিট করি এনেকুয়া একটা অবস্থা করে দিও যে মানুষজনে নহাকে থাকিব নোৱাৰে। কারণ এখেতে আমার সুশান্ত স্যারে কই গল কথাটো, আমার আসল বস্তুটো হল যে যিবিলাক মানুষ অসুখীয়া বলে আমি গণ্য করো, আগত পেশেন্ট কৈছিল পাছত আমি কাস্টমার বলে শব্দটো অলমান উন্নত পর্যায়লৈ লৈ গৈ এই কথাখিনি এইকারণে কব বিচাৰিছো যে বেমার মানুষের কোনোবা থেরাপি দিছে কোনোবাত হসপিটালত গিয়ে আপনার অনেকটা বস্তু করেছে সেলাইন দিছে বেজি দিছে, কিন্তু আমার দরব পাতির কোনো ইয়াত মানে ব্যবস্থা নাই, মাত্র মেন্টালি আমি থেরাপিটো দিও এই কারণে। আর সেই কারণে তেখেতসকল মনটো খুব ভাল করে রাখো আর যার কারণে গোটেই পরিবেশটে একটা বেলেগ হাঁহিমুখর আনন্দমুখর হয়ে পড়ে। সেই কারণে মানুষ প্রথমতে চাও যে স্বাস্থ্যটা ভাল হয়েছে নাই, স্বাস্থ্যটার উপর অধ্যয়ন করে যাও যে যদি মানুষের স্বাস্থ্যটা ভাল হয়েছে কোনোবা যে মানুষ অল্প গহীন গম্ভীর হয়ে থাকে লাগিলে সে যি জাতিয়েই নহক কাস্ট ক্রিড লৈ কথা নহয় যি ধর্মরেই নহক যি ধরনেরই নহক অসুখীয়া আমি মানুষজন খুব ফিট করে লো মানসিকভাবে। কারণ মানসিক যদি মেন্টাল থেরাপিটো আমি দিও তেতিয়াহলে মানুষজন বহুত ভাল পর্যায়লে যায় আর মাইক্রোফোনটো কথা কব পাৰে
আৰু কোনোদিন লাজ নকৰে আৰু ইয়াৰ কাৰণে গোটেই কথাখিনি অভিভূত হৈ যায়। এখেতে কৈ গ'ল যে আমি যিটো এফ আই আৰ ফাৰ ইনফ্ৰাৰেড ৰে সূৰ্যৰ পুৱাৰ হেঙুলীয়া কিৰণটো আমি যেতিয়া ফুৰোঁ ৰাতিপুৱা ফুৰোঁতে কি হয় তেতিয়া আমাৰ সেই হেঙুলীয়া কিৰণটোৰ লগত যিটো হিট পাওঁ সেইটো সূৰ্যৰে এটা মক্সিমিশ্যন হিট, সেই হিট আৰু এফ আই আৰটো দুয়োটা গোট খাই আমাৰ শৰীৰত গৰম যেতিয়া হৈ যায় আমাৰ প্ৰজেক্টৰবিলাক তেতিয়া তাৰমানে কি হয় আমাৰ শৰীৰৰ ভিতৰলৈ 7 চেণ্টিমিটাৰ ভিতৰলৈ সোমাই গৈ আমাৰ কি কৰে তাত ব্লাড ভাল কৰে কৈ গৈছে আগত, আৰু কি হয় নাৰ্ভবিলাক ভাল কৰে আৰু তাৰপিছত কি হয় হৰমন প্ৰডিউচ হয় তাৰপিছত এনাৰ্জি, এনাৰ্জিটো যেতিয়া পাই যায় আমাৰ কিছুমান ইম্প্ৰুভমেণ্ট ৰিয়েকশ্যন হয়, আৰু ইম্প্ৰুভমেণ্ট ৰিয়েকশ্যন মানে আমাৰ গাত যিবিলাক বেয়া বস্তু থাকে টক্সিনবিলাক বাহিৰলৈ ওলাই যায় যিটো আমি মানে এই যিটো থেৰাপিৰ দ্বাৰা আমি দিয়া হয় সেই যেতিয়া এই টক্সিনবিলাক ওলাই যায় তেতিয়া ব্লাডটো নতুন হৈ যায়। আৰু হাঁহিটোৱে কি কৰে আৰু ক্লেপিং এই দুটা বস্তুৰ ভিতৰত আৰু এটা বিশেষ জৰুৰী যে আমাৰ হাঁহিটোৱে হৰমন প্ৰডিউচ কৰে যিটো আমাৰ ব্ৰেইনৰ পিছফালে এইটো কি এণ্ডোফাইন নামৰ এটা হৰমন প্ৰডিউচ হয় আৰু সেইটোৱে আমাক বহুত সহায় কৰে আৰু ক্লেপিংটোৱে আমাৰ শৰীৰত থকা 365টা একুপ্ৰেচাৰ পইণ্ট এক্টিভ কৰি তোলে আৰু প্ৰত্যেকটোৱে যেতিয়া এক্টিভ হৈ যায় তেতিয়া টক্সিনবিলাক বাহিৰলৈ ওলাই যায় আৰু এই যে থেৰাপিটো ল'লোঁ সি কি হয় দিনে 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 সি আমাৰ শৰীৰটো মানে আমাৰ এই স্বাস্থ্যটো ভাল হ'লে গতি কৰে আৰু তেতিয়াই মানুহে আনন্দমুখৰ যেতিয়া পৰিৱেশ পায় তেতিয়াই পালেই, কাৰণ কি কৈছে নো মেডিচিন কেন কিউৰ এ মেন অফ ডিছকণ্টেণ্টমেণ্ট, যিজন মানুহ মনৰ অসুখীয়া তেওঁ কোনো দৰৱে ভাল কৰিব নোৱাৰে কিন্তু হাঁহি এটাই বহুত ভাল কৰে। পৰহি আপোনালোক যেতিয়া গৈছিলে তেতিয়া ডক্টৰ যিজন চিভিলৰ পৰা ছুপাৰিণ্টেণ্ডেণ্ট তেখেতে কৈছে যে ইয়াত আটাইতকৈ এটা বস্তু ভাল লাগিছে সেইটোৱে হ'ল সকলোৰে মুখত হাঁহি, গতিকে আমি সেইটোৱে গুৰুত্ব দিওঁ, আমি কোনো বস্তু নাচাওঁ, সেই হাঁহিটো আনন্দমুখৰ পৰিৱেশ আৰু কি হয় মানুহবিলাকৰ লগত এনেকুৱা আপোন ভাবি লওঁ যিটো আমি 3টা বস্তু দিওঁ, এটা হ'ল কাইণ্ডনেছ, এটা হ'ল ছাৰ্ভিচ আৰু এটা লভ, লভ লভ কাইণ্ডনেছ ছাৰ্ভিচ এই বস্তুকেইটাৰ লগত আমি সম্বন্ধ ৰাখি আমি চেৰাজিমত অহৰহ আজি ইয়াত যি 2008 চনৰ 1 অক্টোবৰ যিটো আৰম্ভ হৈছে সেইটোৱে এজ ইট ইজ থাকিও তাতকৈ বেছিহে বাঢ়িছে আৰু ডেইলি আমাৰ প্ৰায় 350-300তকৈ অত্যাধিক মানুহ ইয়াত আহি থেৰাপি লৈ বহুত আনন্দ প্ৰকাশ কৰে। তেতিয়া অকল এটাই চেণ্টাৰ আছিল, এইটো মাডাৰ চেণ্টাৰ অল আছামত, তেতিয়া গোটেই আছামত নৰ্থ ইষ্টত হাফলঙৰ পৰা আহিছিল, একদম জোনাইৰ পৰা আহিছিল, নাগালেণ্ডৰ পৰা আহিছিল, শদিয়াৰ পৰা ধুবুৰীলৈকে আহিছিল, পাহাৰীয়া মানুহো আহিছিল, ইয়াত ভাড়া ঘৰ থাকিও সেই থেৰাপি লৈ ইয়াৰ প্ৰডাক্টছবিলাক লৈ লৈ গৈ তেখেতসকলে বহুত ভাল পায়, এতিয়াও আমাৰ লগত সম্বন্ধটো নিবিড়ভাৱে জড়িত হৈ আছে। গতিকে চেৰাজিনটো এনেকুৱা এটা বস্তু যিটো আপোনাৰ বয়সৰ লগত কথা নাই, কোনো কথা নাই বয়সৰ লগত, কোনো জাতিভেদৰ লগত কথা নাই, প্ৰাৰ্থনা কৰোঁতে আমি সকলো ধৰ্মৰ প্ৰাৰ্থনা যি যেনেকৈ জানে কোৰাণ পাঠ কৰে, আমাৰ অসমীয়া মাধ্যমত যিটো প্ৰাৰ্থনা কৰে বা টিপিটক্স পৰে বুদ্ধিষ্টৰ, এই গোটেই বস্তুখিনি আমি সামৰি সকলো মানুহক সুবিধা দিওঁ আৰু আমাৰ হিলিং এছিষ্টেণ্টৰ পৰা যিখিনি ষ্টাফ আমি হিলিং এইচ চি বুলি কোৱা হয় এইসকল আৰু আমাৰ যিজন স্বত্বাধিকাৰ তেখেতে ইমানেই গুৰুত্ব দিয়ে যে থেৰাপি নল'লেও তেখেতে লোৱাবলৈ কয়, কাৰণ এইকাৰণেই কয় যে থেৰাপিটো ল'লে আপোনালোকৰ স্বাস্থ্যটো সদায় ৰেগুলাৰ যদি লৈ থাকে মনটো ভাল হৈ থাকিব, স্বাস্থ্যটো ভাল হ'ব আৰু কেতিয়াও বেয়াৰ ফালে ভাল নাখায়। গতিকে চেৰাজিমৰ কথা আমি সদায় সোঁৱৰি থাকোঁ, ময়ে দূৰৰ পৰা আহোঁ, বৰষুণ বতাহ একো নামানো, আহি এই মৰম গোটেই ষ্টাফখিনিৰ মৰম ৰাইজৰ মৰম সকলোৰ মাজতে আজিলৈকে জীয়াই মনটো প্ৰফুল্ল কৰি ৰাখিছোঁ, কাৰণে আজি মোক সকলোৱে এই কথাটোত গুৰুত্ব দিয়ে যে আপুনি যে ইমান দিন আছে আমাৰ বহুত ভাল লাগিছে, আপুনি আমাৰ এই চেণ্টাৰটো আমাৰ খুৰা যদিও আমাক খুৰা হিচাপে নালাগে ষ্টাফ বুলি লাগে কিন্তু এজন ময়ো পেচেণ্টেই আছিলোঁ, গতিকে আপোনালোকৰ ওচৰত এইখিনি কথা ক'লোঁ ব্যক্ত কৰিলোঁ, বহুত বাকী থাকিল কাৰণ এই কথাটো কৈ থাকিলে শেষ নহয় আৰু ইয়াত যিমানে আপুনি ইয়াত মথিব সিমানে অমৃত ওলাই গৈ থাকিব, গতিকে দক্ষিণ কোৰিয়াই যদিও এইটো বস্তু আমাক দিছে পৃথিৱীত আজি 70খন আন্তঃৰাষ্ট্ৰীয় দেশত চলি আছে, ভাৰতবৰ্ষত 530টাতকৈ বেছি চেণ্টাৰ আছে, একে পদ্ধতিতে একে নিয়মে আজি চলি
আজি এইটো পৰ্যায় পাইছে, যিটো আজি আমি এই চেনেলৰ যোগেদি আজি সম্প্ৰচাৰণ কৰিবলৈ আপোনালোকে যিটো প্ৰয়াস কৰিছে এইটো এটা বহুত ভাল হ'ব। কাৰণ আমাৰ কোনো তেনেকুৱা আমি এডভাৰটাইজিং দিব একো নিদিওঁ, মাত্ৰ এই মুখে মুখে কথাখিনি কৈয়ে আমি বহুত ভাল পাওঁ। আৰু আপোনালোকৰ নিচিনা আগবাঢ়ি অহাৰ কাৰণে মই আপোনালোকৰ চেনেললৈ বহুত বহুত আন্তৰিক ধন্যবাদ আৰু অভিনন্দন জ্ঞাপন কৰিলোঁ। আপোনালৈ ধন্যবাদ থাকিলে আৰু কথা পাতি থাকিম আৰু। হয়, এবাৰ মই আমাৰ শ্ৰদ্ধাৰ দাদাৰ ওচৰলৈ আহিছোঁ। দাদা কেনেকৈ আমাৰ চেয়াৰজিমৰ লগত জড়িত হ'ল সেই বিষয়ে ক'বলৈ আপোনাক জনাবলৈ অনুৰোধ জনাইছোঁ আৰু লগতে আপোনাৰ পৰিচয় ভাগ দাঙি ধৰিবলৈ অনুৰোধ জনাইছোঁ। ধন্যবাদ। মোৰ নাম অজিত দাস, মোৰ ঘৰৰ মালৱালী ৰাজতীয়া গাঁও। মই বৰ্তমান ইয়াত যিখন কমিটি আছে তাৰে সম্পাদক। সম্পাদক মানে আচলতে মই ষ্টাফৰ নিচিনাহে হ'লোগৈ আচলতে, কমিটিৰ কথা মই চিন্তা নকৰোঁ। যে কি নহওক, আমাৰ উপভুক্ত দুইজনে গোটেইখিনি কথা ক'লেই, মই কিছুমান কথা ক'ম বুলি ভাবিছিলোঁ, ইতিমধ্যে ব্যক্ত কৰিলেই যে মই শিকিলে নাযাওঁ। মই কেনেকৈ আকৃষ্ট হ'লোঁ চেয়াৰজিমৰ প্ৰতি সেইটোকে ব্যক্ত কৰিম। আচলতে মোৰ অসুখ বিসুখ একো নাছিলে, মই এজন ভাল স্পৰ্টছমেন আছিলোঁ, তেনেকৈ কোনো বিষকুৰ একো নাই, অসুখ বিসুখ একো নাই, মই খুব হাৰ্ড ৱৰ্ক কৰোঁ। কিন্তু ছাডেনলি কি হৈ গ'ল, মই এবাৰ নগাঁৱত তেনেকৈ পল ভোল মাৰিছিলোঁ, 11 ফুট কিমানৰ পৰা পৰিছিলোঁ। পৰোঁতে অকণমান কঁকালত দুখ পাইছিলোঁ, তাৰমানে তাত তেতিয়া আজিকালি নিচিনা নহয়, তেতিয়া বালি দিয়ে, বালিৰ পৰা উফাল খাই গৈ পৰিছিলোঁগৈ মই, তেতিয়া কঁকালত অলপ দুখ পাইছিলোঁ। সেই দুখটোৰ কাৰণে কেতিয়াবা মানে আমাৰ যে কয় উকাই বুলি, সেইটো হৈছিলে। হওঁতে মানে কিবা চাইটিকা পেইনৰ নিচিনা হ'ল, মানে ভৰি কঁকালৰ পৰা একদম আঙুলি মূৰলৈকে খোজকাঢ়িব নোৱাৰোঁ, দুখোজমান দিলে বহি দিব লাগে, থিয় হৈ থাকিলে ক'ৰবাত মানে ভেজা এটা দি ল'ব লাগে। এজন অৰ্থপেডিষ্ট ডক্টৰৰ ওচৰলৈ গ'লোঁ, তেখেতে এক্সৰে কৰিলে, এক্সৰে কৰি পেলাই মোক ক'লে আপোনাৰ এটা অপাৰেশ্যন কৰিম, বেছিদিন নহয়, পটককৈ ভাল হ'ব, আপোনাৰ অপাৰেশ্যনটো কৰি দিম। তো মোৰ কিহৰ অপাৰেশ্যন, আপোনাৰ বোলে এনেকুৱা জইণ্টত নাৰ্ভডালৰ চেপাকাই আছে, গোটেই সেই নাৰ্ভডাল হেৰি কৰি দিম। তো মোৰ অপাৰেশ্যন বুলি কওঁতে অলপ ভয় লাগিলে, তাতে ৰাজহাৰ কথা। দুইজনৰ বন্ধুৰ লগত কথা বতৰা পাতিলোঁ, পতাৰ পিছতে আকৌ হোমিঅ'পেথিক চিকিৎসা কৰিলে, হোমিঅ'পেথিক চিকিৎসা তেখেতসকলে কয় এই এইটোটো কৰক, এইটোটো কৰক, ভাল হ'ব আপোনাৰ, সেইটো মতে কৰোঁ ভাল নহয়, কি হ'ব এতিয়া। মই দিনে দিনক দিনে মানে খোজকাঢ়ি কাঢ়িব নোৱাৰা হৈ গৈ আছোঁ। মোৰ এজন বন্ধু, মোৰ প্ৰিয় বন্ধু এজন, তেখেতে বৃন্দাবন গোস্বামী, তেখেতে ইয়ালৈ আহি থাকে চেয়াৰজিমলৈ তাৰমানে। তেখেতে মোক ক'লে দাস এটা কাম কৰোঁ বোলক, মোৰ লগত এনেই ওলকচোন। মোক ক'ত নিব, বোলো ওলাবচোন আপুনি, আপুনি 1 বজাত মই গাড়ী লৈ আহিম, আপোনাক লৈ যাম। আনিলে, আনি পেলাই 1 বজাত আহিলোঁ, আহি পেলাই এখেতৰ পৰিচয় কৰাই দিলে আমাৰ মেনেজাৰৰ লগত, এখেতেও ক'লে আপুনি কালি ৰাতিপুৱাৰ পৰা আহিব। ঠিক তেনেকৈ আহিলোঁ, অহাৰ দিনাখনে মই যিটো মানে ব্যৱহাৰ পালোঁ, এখেতৰে হওক বা এখেতৰ ষ্টাফৰে হওক, যিটো ব্যৱহাৰ পালোঁ, মই সেই ব্যৱহাৰটোতে আকৃষ্ট হ'লোঁ। মোৰ অসুখৰ কথাটো মই পাহৰিয়ে গৈছোঁ, এখেতসকলৰ তাত যিটো ব্যৱহাৰ পালোঁ নহয় মই সেইটো কাৰণে মানে এতিয়া মই চৰাই দিম এৰিব পৰা নাই। যে কি নহওক, সেইদিনাখন থেৰাপি ল'বলৈ গ'লোঁ, থেৰাপি দিলে, দি পেলাই মোৰ মানে কিবা গাটো মানে এনেই নৰ্মেল যেনেকৈ আছিলোঁ বিষকুৰ লৈ পেলাই, সেইটো লাহে লাহে কিবা এটা ভাল পাইছোঁ। মই ঘৰলৈ গ'লোঁ, গ'লে মোৰ ৱাইফক ক'লোঁ যে হেৰা কিবা এটা ভাল পাইছোঁ দেখোন, মই আকৌ যাম কাইলৈ, মাতিছে কাইলৈ। তেতিয়া ক'লে এনেকৈ পানী আনিব লাগিব, কিবা কিবি দৰকাৰ হয় তাত, সেইখিনি আনিলোঁ, আনি পেলাই পিছদিনাখন আহিলোঁ। আহি পেলাই মোৰ বন্ধু কিছুমান আছিলে তাত, তেওঁলোকে প্ৰাৰ্থনা লগাই দিবলৈ ক'লে, ছাৰেও মোক মানে সুশান্ত ছাৰে মোক মানে বেলেগ বেলেগ প্ৰকাৰে চিনি পায়, আচলতে পৰিচয় তেনেকে আগতে হোৱা নাছিলোঁ, কিন্তু তালৈ অহাৰ পিছত বেলেগ বেলেগ ধৰণে মোৰ লগত পৰিচয় এটা হ'ল। হোৱাৰ পিছত এদিন মোক ক'লে আপুনি ট্ৰাইবেলতে মই আপোনাৰ ওচৰলৈ যাম, মোৰো আহিব। আহি পেলাই তেখেতে মানে তেখেতসকলৰ যেনেকুৱা ছিষ্টেম আছে, যিটো অসুখত যিটো ছিষ্টেমত মানে থেৰাপি দিব লাগে, সেইটো মতে আহিলে, আহি পেলাই মোক মানে মোক কোনোৱাই দিলে সেইদিনাখন, মানে এনেকুৱা ধৰণে তেখেতে মোক ধৰিলে, ধৰকচোন মোক মানে মোক কৈছে যে আপোনাক কেনেকুৱা লাগিছে, মোক আপোনাৰ কামটো আপুনি কৰি যাওক, মোক মানে চিন্তা নকৰিব, মোক হুকৈ চকু পানী ওলাইছে, ইমান মোক বিষাইছে। তাৰপিছতে সেইদিনাখন তাতকৈও ভাল পালোঁ, ঘৰলৈ গ'লোঁ, থাৰ্ড ডে মোৰ তাৰমানে ইম্প্ৰুভমেণ্ট ৰিয়েকশ্যন আৰম্ভ হৈছে, মানে কি
খুব লেট্রিন হল মোক, খুব লেট্রিন হল, মই ঘৰতো নাই কৰিব দেই, ঘৰত মনা কৰিব নাই যাবলৈ, ঘৰতো কোৱা নাই, কোৱাৰ পিছতে মানে গাটো কিবা পাতল পাতল লাগিলে, মোৰ মানে গেষ্ট্ৰিকৰ প্ৰব্লেম আছিল বোলে সেইবিলাক চব যাওঁ ওলাই গুচি গ'ল, গাটো সুন্দৰ লাগিলে। তাৰপিছত ফ'ৰ্থ ডে আহিলোঁ, ফ'ৰ্থ ডে আহিলোঁ তেনেকৈ, আৰু তাত যিখিনি ধৰি লওক হিলিং কনচাল্টেণ্ট থাকে তেওঁবিলাকে আপোনাক এনেকুৱা ধৰণে ব্যৱহাৰ কৰিব, আপোনাক এনেকুৱা ধৰণে মৰম কৰিব, এনেকুৱা ধৰণে সন্মান কৰিব, মোৰ নিজৰ ল'ৰা ছোৱালীও আজিলৈকে নাই কৰা। মই সঁচা কথা কৈছোঁ, এখেত আছে আছে যদিও মই মানে কৈছোঁ আৰু সন্মুখত। গতিকে তাত আহি পেলাই মই প্ৰথমতে তাত যিটো মানে গোটেইখিনি মানুহ গোট খায় তাত মানে মই প্ৰথমতে তিনিটা থেৰাপি পাওঁ, প্ৰথমতে মেণ্টেল থেৰাপিটো পাওঁ, ইমান আনন্দ লাগে। হিন্দু মুছলিম খ্ৰীষ্টান শিখ সকলোৱে একেলগে বহিছে, সকলোৱে একেলগে গাইছে, সেই যিটো মেণ্টেল থেৰাপি, আপোনাৰ মেণ্টেল থেৰাপিটো আপোনাৰ প্ৰায় সৰু সুৰা অসুখ ভালেই হৈ যায়। তাৰপিছতে গোটেইখিনি একেলগে বহে, আমাৰ ছ'চিয়েল থেৰাপি এটা পাওঁ। গতিকে মই লাহে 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 প্ৰায় বিছ দিনমানৰ পিছত মই মানে সম্পূৰ্ণ সুস্থ হৈ গ'লোঁ, সম্পূৰ্ণ সুস্থ হৈ গ'লোঁ। মই আকৌ খুব খুচিয়ে ফল দিম, খুচিয়ে ফালিব পৰা হ'লোঁ। মই যেতিয়া ৱাইফক ক'লোঁ যে তুমি বোলা তালে, তোমাৰ এইকেইটা অসুখ আছে, তোমাৰ নিশ্চয় তাত ভাল হ'ব, কিন্তু তুমি বিশ্বাস কৰিব লাগিব, বিশ্বাস কৰিব লাগিব, সময় দিব, সময়টো মোৰ কথা, মই তোমাৰ সময়টো ব্যৱস্থা কৰি দিম, কিন্তু তুমি যদি বিশ্বাস কৰা তেতিয়া তোমাৰ অসুখটো ভাল হ'ব। তেওঁ মোৰ লগত আহিবলৈ ধৰিলে, আহিবলৈ ধৰিলে মই এতিয়া নকৈ কি তেওঁ খুব ফ্ৰী কাৰণে তাৰমানে তাত যিখিনি কৰ্মচাৰী আছে, সেই যি হিলিং কনচাল্টেণ্ট যিখিনি আছে, ইমানেই ভাল পায়, খুৰী বৰমা বৰ্তা এনেকৈ কৰি পেলাই মানে ইমানেই মৰম উপজালে তেওঁ লাগে। এতিয়া মানে এওঁ মানে মই নাহিলেও এওঁ আহিবলৈ লাগে, মোক যদি কিবা কামত ব্যস্ত হৈ থাকোঁ ন মোক উঠি আহোঁচোন। তাত মানে ৰাতিৰ পৰা গধূলিলৈকে যিখিনি আনন্দ চলি থাকে, এই আপোনাৰ গান বাজনা হ'ল, এই বিহু হ'ল, এই হৰিনাম হ'ল, এই দিহানাম হ'ল, গতিকে সেই মেণ্টেল থেৰাপিটো মানুহৰ মানে ধৰি লওক 20% অসুখ ভাল কৰি দিয়ে। মোৰ এনেকুৱা লাগে ৰাতিপুৱা গধূলিলৈকে, মই যেতিয়া এবাৰ ৰাতিপুৱা আহি পেলাই থেৰাপি লৈ যাওঁ, মই গোটেই দিনটো ফ্ৰী হৈ যাওঁ, কোনো প্ৰব্লেম নাই মোৰ। এই থেৰাপিটো আমি সপ্তাহৰ প্ৰতিদিনে আহিব লাগে নেকি, বা কিবা সময় আছে? আচলতে 24 ঘণ্টা ল'ব পাৰিলে ভাল হয়, 24 ঘণ্টা মানে কি 8 ঘণ্টালৈকে ইয়াৰ একচনটো থাকে, 8 ঘণ্টাৰ পিছত আকৌ ল'ব পৰা পাৰিলে ভাল। কিন্তু আমি ৰাতিপুৱা লওঁ ধৰি লওক 9টা বজাৰ পৰা আমাৰ গোটেই দিনটো একো প্ৰব্লেম নাথাকে, মানে সময় থাকে নেকি কিবা নিৰ্দিষ্ট মানে ইমান ঘণ্টা এনেকুৱা ধৰণৰ কথা। মানে কি হ'ল, আমাৰ স্বাস্থ্যটোৰ কাৰণে, আমাৰ দেহাটোৰ কাৰণে আমি ডেইলি ভাত খাওঁ, হেল্থটোৰ কাৰণে, স্বাস্থ্যটোৰ কাৰণে, ঠিক তেনেকৈ চেৰাজিমৰ থেৰাপিটো আমাৰ হেল্থৰ কাৰণে। আমি যেনে ধৰি লওক এসাঁজ ভাত নাখালে গাটো উইক লাগে, দুসাঁজ নাখালে কেনেকুৱা লাগে, 3 দিন নাখালে কেনেকুৱা লাগিব, 10 দিন নাখালে কেনেকুৱা লাগিব, তেনেকুৱা এটা পৰ্যায়লৈ গুচি যায়। ঠিক তেনেকুৱা আমাৰ থেৰাপিটো আমাৰ এটা হেল্থ প্ৰডাক্ট, হেল্থ কেয়াৰ প্ৰডাক্ট, হেল্থৰ কাৰণে কাম কৰে। ভাত খালে যিটো কাম কৰিব সেইটো নকৰে ঠিক, কিন্তু আপোনাৰ যিখিনি টক্সিন সোমাইছে দেহত, আমি যিখিনি খাদ্য খাওঁ সেই খাদ্যত আমি যিখিনি টক্সিন জমা হৈ যায়, সেই টক্সিনটো কি হয় আমাৰ থেৰাপিৰ দ্বাৰা আমাৰ সেই বস্তুখিনি বাহিৰলৈ উলিয়াই দিয়া হয়। কিন্তু আমি যেতিয়া ৰেগুলাৰ কৰিবলৈ কওঁ তেতিয়া মানুহে এবচেণ্ট কৰে, তেতিয়া প্ৰব্লেমটো ভাল হ'লে টাইম লাগে, অন্তত 3 মাহমান যদি আমি ৰেগুলাৰ কৰিব পাৰোঁ নহয় যিকোনো প্ৰব্লেম, তেতিয়া আপোনাৰ প্ৰব্লেমটো 60-70% কিয় হৈ আহে। আৰু তাৰ পিছতো আমাৰ ৰেগুলাৰ কৰি থাকিব লাগে, কাৰণ আমি সদায় খাই থাকোঁ, আৰু সদায় খাই থাকোঁ কি খাওঁ, সদায় আমি বৰবিহে খাই আছোঁ। আপুনি ৰাতিপুৱা শুই উঠি সেই গিলাচ আছে তাকো বৰবি খাইছোঁ, মাছে মাংস খাইছোঁ তাকো বৰবি খাইছোঁ, শাক পাচলিৰ কথা ক'বই নালাগে, আপুনি যদি পানী গিলাচ খাইছোঁ তাকো বৰবি খাইছোঁ, আমি চব বৰবিহে খাই আছোঁ। কিন্তু উলিওৱাৰ ব্যৱস্থা ক'ত কৰিছোঁ, উলিওৱাৰ ব্যৱস্থাটো আমাৰ একো নাই, কিন্তু আমাৰ চেৰাজিমাই কি কৰে সেইটো আমাৰ উলিয়াই দিয়াৰ ব্যৱস্থা কৰে। বেমাৰ এটা হৈছে বস্তু দৰৱ খাইছে, দৰৱটো আমাৰ বেমাৰটো হৈছে দৰৱে কিবা আমাৰ বেমাৰটো দমাই ৰাখে, কিন্তু আমাৰ চেৰাজিমে কি কৰে সি উলিয়াই দিয়ে, হয় বমিটিং হ'ব, নহয় লুজ মোশ্যন হ'ব, নহয় গাৰ ঘামৰ দ্বাৰা টক্সিনখিনি উলিয়াই দিব। এনেকৈ কি হয়, টক্সিনখিনি যেতিয়া ওলাই যায় মানুহজনৰ মেণ্টেলি বা হেলথি লাহে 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 ইম্প্ৰুভ হৈ আহে। এইখিনিতে আমাৰ হয়তো এটা ৰাইজে প্ৰশ্ন কৰিব পাৰে যে আমি যেতিয়া থেৰাপি লৈ থাকোঁ এতিয়া আমি খোৱা বোৱা কিবা মাছ বিচাৰ কৰিব লাগে নেকি, বা কিবা খোৱাৰ আমাৰ ৰুটিন থাকে নেকি, এইটো খাব লাগিব, এইটো খাব নালাগিব, তেনেকৈ কিবা বাচিব লাগে নেকি খোৱাৰ ক্ষেত্ৰত?
তেনেকুৱা তেনেকুৱা নাই তেনেকুৱা নাই মানে কি হয় ধৰি লওক ডায়েট কণ্ট্ৰল থাকিব লাগে আমি কালি আমি কৈয়ে থাকোঁ প্ৰায় পিছত দিয়ে থাকোঁ যে ৰাতিপুৱা শুই উঠাৰ লগে লগে আমি ৰজাই খোৱাদি খাব লাগে পেট ভৰাই খাব লাগে কিন্তু আমি ৰাতিপুৱা নাখাওঁ দুপৰীয়া আমি ৰাণীৰ দৰে খাব লাগে মানে ৰাণীয়ে যেনেধৰণে খায় কিন্তু ৰাতি আমি খোজনীয়া মগনীয়া দৰে খাব লাগে কিন্তু আমি তাৰ সম্পূৰ্ণ ওলোটা কৰি পেলাওঁ ৰাতিপুৱা নাখাওঁৱে দুপৰীয়া খাবলৈ ইচ্ছাই নকৰোঁ কিন্তু ৰাতি হ'লে আমি কি কৰোঁ আমি গোটেইখিনি গোটাই মেলি আনো আৰু মাছে মাংসই দপি দিলোঁ আৰু দিয়াৰ লগে লগে আমাৰ কি হয় ৰাতি আমাৰ হজমটো কম হয় কাম যেনো কৰোঁ শুয়ে থাকোঁ সেইকাৰণে হজমটো নকৰোঁ নকৰাৰ কাৰণে আমাৰ প্ৰব্লেমটো বেছিকৈ হয় কালি পৰহিদিনাখনি আমাৰ এছ পি ছাৰে ডি এছ পি ছাৰে সেইখিনি কথা কৈছিলে আৰু ঠিক তেনেকৈ আমাৰ স্পীচতো কৈ থকা হয় সেইখিনি কথা মানে বুজোৱা হয় কাষ্টমাৰসকলক বা আমাৰ যিসকল মানুহ কাষ্টমাৰ আহে তেখেতসকলক আমি বুজোৱা হয় যে এইটো কৰিব লাগে কিন্তু আমাৰ কথাখিনি 80% 60% এই কথাখিনি গুৰুত্ব দি লয় কিছুমান এনেকুৱা কিছুমান ব্যক্তি আহে ধৰি লওক কথাখিনি শুনে ওলাই যোৱাৰ লগে লগে আকৌ পাহৰি যায় বয়সৰো কথা থাকে বয়সলে মানুহৰ স্মৃতিশক্তি পাহৰি যায় বা আমাকো কিছুমান কথা কৈ থাকে আমিও পাহৰি যাওঁ ঠিক তেনেকৈ তেওঁলোকক আমি একেখিনি কথাকে চেৰাজিমত সদায় একেখিনি কথাকেই বুজাই থকা হয় হেলথৰ ওপৰত মাত্ৰ হেলথ হেলথটো কেনেকৈ ভাল কৰিব লাগে হেলথৰ দ্বাৰাই আমি যাতে কেনেকৈ ভাল হ'ব লাগে সেইখিনি কথা আমি বুজাই থকা এইখিনিতে এটা কথা মই ক'ব বিচাৰিছোঁ আমাৰ এই চেণ্টাৰটো হ'ল ডেমো চেণ্টাৰ আমি থেৰাপী এবাৰহে ল'বলৈ সুবিধা পাওঁ কিয় কাৰণ বহুত মানুহ আহি থাকে প্ৰত্যেককে দিনটোত তিনিবাৰ মিনিমাম দিব লাগে কিন্তু আমি ইয়াত এবাৰ মাত্ৰ ডেমো হিচাপে কথাখিনিও কওঁ আৰু প্ৰেক্টিকেলিও এবাৰেই দিয়া হয় কিন্তু যদি এটা প্ৰডাক্ট ঘৰলৈ লৈ যায় এই লৈ যোৱা প্ৰডাক্টটো ঘৰত তিনিবাৰ যদি লৈ লয় আপোনাৰ যিবিলাক অসুখ থাকে বেয়া স্বাস্থ্যটো ভাললৈ ঘূৰি আহিবৰ কাৰণে তিনিবাৰ ল'লে অতি সোনকালে ঘূৰি আহে কাৰণ কি আমাক সকলোকে আমি সুবিধা কৰি দিব নোৱাৰোঁ কাৰণ এটা প্ৰডাক্ট যেতিয়া ঘৰলৈ যাব সেই প্ৰডাক্টটোৱে আপোনাৰ ঘৰৰ গোটেই পৰিয়াল ল'ৰা ছোৱালী অঙহে বঙহে যিমান যি য'ত থাকে সকলোৰে কাৰণে সেইটো অতি উপকাৰী যি থেৰাপি লোৱা হয় লৈ থকা অৱস্থাত কোনো বস্তু খাব নালাগে কিন্তু লোৱাৰ আগতে প্ৰায় 1 লিটাৰ পানী কমচে কম 1 লিটাৰ পানী খাব লাগে আৰু ঠাণ্ডা দিনত সেই পানীটো হ'ব লাগে অলপ গৰম ৱাৰ্ম ৱাটাৰ যিটো কয় সেই পানীটো খাব লাগে আৰু লৈ থকা অৱস্থাত একো বস্তু খাব নালাগে আৰু লোৱাৰ আধা ঘণ্টাৰ পাছত আপুনি খাওঁ বুলিলে খাব পাৰিব কিন্তু গা ধোৱা বস্তুটো হ'ল কি গা ধুবলৈ ইচ্ছা কৰিলে লোৱাৰ পাছত প্ৰায় 1 ঘণ্টাৰ পাছত গাটো ধুব লাগে আৰু দিনটোত তিনিবাৰ লোৱাটো এইটোৱে কৈছোঁ যে আপুনি যিকোনো অসুখ হ'ল আজি আপুনি বৰ ভাগৰ লাগি আহিলে আপোনাৰ গাটো জ্বৰ জ্বৰ লাগিছে মূৰৰ বিষ হৈছে সেই বস্তুবিলাকে কি কৰে আপুনি যদি থেৰাপিটো লৈ লয় কমচে কম আপুনি মিনিমাম আপুনি 40 মিনিট লৈ লয় তেতিয়া আপোনাৰ নৰ্মেল লাইফ এটা আহি যায় নৰ্মেলচিটো আনি দিয়ে মানে আমি সচৰাচৰ যেনেকৈ এটা ভাল কোনো অসুখ নোহোৱাকৈ থাকিব পাৰোঁ সেই অসুখটো দূৰ হৈ যায় কিন্তু আপোনাৰ ঘৰত প্ৰডাক্টটো থাকিব লাগিব যদি নাথাকে তেতিয়া আপুনি কোৰ ল'ব লাগিব তেতিয়া আপোনাক দুবাৰ আমাৰ ইয়াত দিয়া নিয়ম নাই কেলে প্ৰত্যেকেই দুখীয়া মানুহো আহে ধনী মানুহো আহে এটা সময়লৈ আহে গতিকে সময় আৰু ধনী দুখীয়ালৈ আমি নাচাওঁ কিন্তু সময়টোলৈ আমি চাওঁ যে প্ৰত্যেকে সমানে ইয়াত এই থেৰাপিটো ল'ব পাৰিছে নাই সেইকাৰণে এবাৰ দিওঁ এইটো ডেমো চেণ্টাৰহে এইটো সেইটো ডেমো বুলি কোৱা হয় আমি যিটো সঁজুলি আপোনাৰ ধৰক কিনিব লাগে বেড নহয় যদি কিবা প্ৰডাক্টছটো ধৰক আমি ক্ৰয় কৰিবৰ কাৰণে হয় কিমান অৰ্থৰ প্ৰয়োজন হয় এতিয়া অৰ্থটোৰ কথা হ'ল কি আমাৰ ইয়াত প্ৰডাক্ট মেইনলি 3টা প্ৰডাক্ট আছে প্ৰথম প্ৰডাক্টটো ওলাইছিলে CGMP 390 সেইটো মেনুৱেলি অপাৰেট কৰে আৰু তাৰ পাছতে আহিলে RL1 ৰিয়েল বেড নাম্বাৰ 1 আৰু থাৰ্ডত আহিলে V3 যিখন চেলেঞ্জিং বেড বুলিও কোৱা হয় সেইখন আটাইতকৈ ৱৰ্ল্ডৰ টপ যিটো আমেৰিকাৰ FDA এই এখন চাৰ্টিফিকেট দিছে যে ৱৰ্ল্ডৰ ভিতৰত আটাইতকৈ বেষ্ট বেড হ'ল V3 বেডখন বা চেলেঞ্জিং বেড এতিয়া আপুনি সেইখিনি যে ল'লে আপুনি ল'বলৈ হ'লে ক্ৰয় কৰিব লাগিব ইয়াৰ দামটো CGMP 390 এতিয়া লেটেষ্ট যিটো দাম হৈছে লেটেষ্টটো দামটো কিমান আছিল 80,000 আৰু RL1 বেডখন সেইখনৰ 1,44,000 আৰু V3 বেডখনৰ দাম হ'ল 2,23,000 গতিকে যিসকল মানুহ ধৰক অৰ্থৰ কোনো অভাৱ নাই
তেখেতসকলক সময় বচাবৰ কাৰণে ঘৰত যেতিয়া কেইবাবাৰো আমি চাবি ল'ব লাগে ল'ব লাগে তেখেতসকলে ঘৰত ক্ৰয় কৰি নিও বুলি কোৱা যাব কিন্তু তাৰ আগতে আমি ট্ৰেইনিং দিয়া লওঁ তেখেতসকলক তেখেতসকলক এইকাৰণে দিয়া হয় কাৰণ প্ৰপাৰলি যদি আপুনি বস্তুটো ব্যৱহাৰ নকৰে তেতিয়া অন্যত কৰিলে তাৰ ধৰি লওক পানী নাখালে ল'ব লাগিছিল এঠাইত ল'লে এঠাইত তেনেকুৱা বিলাকে তেখেতক বিপদতহে পেলাব কিন্তু সেইকাৰণে আমি ট্ৰেইনিং নোহোৱালৈকে আমি কোনো প্ৰডাক্ট আমি কোনো মানুহক লওঁ বুলি ক'লেও ইমিডিয়েট আমি দি কেতিয়াও নিদিওঁ তেনেকুৱা ধৰণৰ কথা মানে প্ৰডাক্টটো যদি আপুনি ক্ৰয় কৰিব বিচাৰিছে প্ৰথম চেৰাজিম আপুনি আহিব লাগিব মাজবি হয় আপোনাৰ আমাৰ চেৰাজিমৰ প্ৰডাক্ট যিকেইটা আছে সেইকেইটা আপুনি এক্সপিৰিয়েঞ্চ কৰিব লাগিব ট্ৰায়েল কৰিব লাগিব দুই নম্বৰ আপোনাৰ চেৰাজিম থেৰাপিৰ পিছত এফেক্ট ইম্প্ৰুভমেণ্টটো হৈছে এফেক্ট মানে কিবা এটা আপোনাৰ আপোনাৰ কিবা এটা পাইছে নাই ৰিজাল্ট পাইছে নাই হয় ৰিজাল্ট পোৱাটো আমি নিজে ৰিয়েলাইজ কৰিব লাগিব যে এই প্ৰডাক্টটোৱে মোক কাম দিছে আপুনি যদি দেখে যে আপুনি আহিছে আপুনি আপোনাৰ টকা আছে বুলি আপুনি এখন বেড লৈ যাওঁ আৰাম পাইছোঁ বুলি তেনেকৈ তেখেতসকলে বিক্ৰী নকৰে এতিয়া আৰু এটা কথা আছে আপোনাৰ এফেক্টটো হৈছে আপুনি ৰিজাল্ট পাইছে কিন্তু আপোনাৰ ঘৰৰ ফেমিলি মেম্বাৰ এইখিনিতে মই আপুনি কেনেধৰণে প্ৰথমতে আপুনি কেনেধৰণে চাৰিজনৰ জড়িত হওক সেইটো পৰিচয় পৰিচয় ভাগ আপোনাক দিবলৈ অনুৰোধ জনাইছোঁ তাৰপিছত আমি আপুনি কথাখিনি মোৰ ফালৰ পৰা নিউজ নাৱৰ সমূহ কৰ্মকৰ্তালৈ মোৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ কাৰণ আজি মই মোৰ যিটো চেৰাজিমৰ প্ৰতি যিটো অনুভৱ সেই কথাখিনি এক্সপ্ৰেছ কৰিবৰ কাৰণে এখন প্লেটফৰ্ম পাইছোঁ এই আজি মোৰ চেৰাজিমত জইন কৰা পাঁচটা মাহে হৈছে কিন্তু কথা হৈছে কি মই যিখিনি ৰিয়েলাইজ কৰিছোঁ বা চেৰাজিমত যিধৰণে ষ্টাফসকলে বা আমাৰ ছাৰ ছাৰে যিধৰণে আমাক বুজাই আছে সেই কথাখিনি মই বেলেগ বেলেগ ধৰণে এনালাইচিছ কৰি পেলাই যেতিয়া দেখিছোঁ মই হৃদয়ৰ সৈতে অনুভৱ কৰিছোঁ চেৰাজেমটো সঁচাকৈ কিমান ভাল বা কিমান উপকাৰী কিমান আৱশ্যক এটা কথা মই এতিয়া ইয়াতে ইয়াৰ মাজতে মই প্ৰথমতে কৈ লৈছোঁ দেই চেৰাজেমৰ এটা প্ৰটকল আমি আপোনাৰ কোন পৰিচয় ভাগ মোৰ নাম প্ৰবীণ কুমাৰ বৰুৱা মই একচুৱেলি টাটা টিত মই চিফ এক্সিকিউটিভ অফিচাৰ হিচাপে আছিলোঁ ৱেলফেয়াৰ এক্সিকিউটিভ অফিচাৰ আছিলোঁ যোৱা ডিচেম্বৰত মই ৰিটায়াৰ কৰিলোঁ মোৰ আছিলে মই বেলেগ বেলেগ গাৰ্ডেনত যাব লাগে মই আমাৰ টাটাৰ 25খন গাৰ্ডেন আছে তাৰ ভিতৰত মই এতিয়ালৈকে 5খন গাৰ্ডেনত চাকৰি কৰিছোঁ আমাৰ ট্ৰেন্সফাৰেবল জব মই তেনেকৈ চাবুৱাত আছিলোঁ বৰহাটত আছিলোঁ মাৱৈত আছিলোঁ নাহৰণি তেজপুৰত আছিলোঁ লাষ্ট মই নাহৰকটীয়াৰ পৰা ৰিটায়াৰ কৰিছোঁ মোৰ মিছেছ আছে মোৰ মা আছে আৰু মোৰ ল'ৰা এটা আছে ল'ৰাটো যোৱা ডিচেম্বৰ এই টাটা টিত ফেক্টৰী ষ্টেণ্ড মেনেজাৰ হিচাপে সোমাইছে এই মেকানিকেল ইঞ্জিনিয়াৰ মোৰ ফেমিলি সেইটোৱে কিন্তু মই মানে কথা হ'ল কি ইয়াৰ লগতে মই এতিয়া চেৰাজিমৰ বিষয়ে মই আপোনালোকক এইটো কাৰণে ক'ব বিচাৰিছোঁ মই বেছি খুব উৎসাহী চেৰাজিমক লৈ কাৰণ কথা হ'ল কি 2007 মানৰ পৰাই মোৰ মিছেছৰ এটা প্ৰব্লেম আছে তেওঁ কথা হ'ল কি তেওঁ গোল্ড ব্লাডাৰ অপাৰেশ্যন কৰি উলিয়াই দিয়া হ'ল তেওঁ ইউটেৰাছটো ৰিমুভ কৰি দিয়া হ'ল ইনফেকশ্যন হোৱাৰ কাৰণে তাৰপাছত কি হ'ল তেওঁক ডেইলি মানে গেছৰ প্ৰব্লেমত ভোগে আনকি শাক খাব নোৱাৰে মাছ মাংস খালে তেওঁ গেছ ফৰ্ম হয় খোৱাৰ যদি টাইমটো অকণমান খেলি মেলি হয় তেওঁ গেছৰ প্ৰব্লেম হয় ডক্টৰৰ ওচৰলৈ বহুত ডক্টৰক দেখুৱালোঁ ডক্টৰে কি কৰিলে দৰৱ দিয়ে আৰু কৈছে যে খোৱাটো কণ্ট্ৰল কৰক আৰু দৰৱটো আপুনি ৰেগুলাৰ খাই থাকক দৰৱ কেতিয়ালৈকে খাব লাগিব গোটেই জীৱন খাব লাগিব কাৰণ আপোনাৰ ইউটেৰাছটো নাই আপোনাৰ গোল্ড ব্লাডাৰ নাই গতিকে আপোনাৰ নৰ্মেল পৰিচয় কেতিয়াও নাহে আমি সেইটোৱে একচেপ্ট কৰি ল'লোঁ তেতিয়াৰ পৰা তেওঁ ডেইলিত 5টা টেবলেট খায় ৰাতিপুৱাৰ পৰা ৰাতিলৈকে তাৰপাছতে তেনেকৈ চলি আছিলে যোৱা ডিচেম্বৰত যেতিয়া আমি আৰু সঁচা কথা ক'বলৈ গ'লে আমি টাটাতে চাকৰি কৰি আছোঁ তাত ইমানেই সুবিধা যে আমাৰ মানে বেমাৰ হৈছে মই চাবলৈ দৰকাৰ নপৰে খবৰ দি দিয়াৰ লগে লগে ডক্টৰ নাৰ্ছ আহি ঘৰতে আহি পেলাই ট্ৰিটমেণ্ট দিয়ে ফ্ৰী ট্ৰিটমেণ্ট গতিকে আমি কেতিয়াও ফিলো কৰা নাই ৰিটায়াৰ কৰি অহাৰ পিছত তেতিয়া কি হ'ল তেওঁ বিয়া এখনলৈ গৈছিলে যাওঁতে মানে তাত কি হ'ল সেইদিনাখন দুপৰীয়া সময়ত তেওঁ দৰৱটো খাবলৈ পাহৰিলে আৰু যেতিয়া গেছটো ফৰ্ম হয় তেওঁ তেতিয়া কি হয় তেওঁ মূৰ চুৰ বিষাই চকু টকুৰ ৰঙা পৰি যায় একে আৰু মানে বমি চমকৈ অৱস্থা নাইকিয়া হ'ল বিয়া সৰু ঘৰখনত গৈ তেনেকুৱা অৱস্থা হ'ল তেতিয়া তেওঁৰ ভায়েকে মোৰ মানে খুলখালি যিটো ই যোৰহাটত থাকে ই ক'লে বোলে হিন্দু
বাইরক চেৰাজামন লৈ যাবচোন মই শুনিছোঁ মই পিছে নিজে যোৱা নাই সেই চেৰাজামন লাগে মই এই কথাটো মোটামুটিভাৱে কি জানিব বিচাৰিম তেতিয়া কৈছে না তাত থেৰাপি এটা দিয়ে তাৰমানে কিমান ফিজ চিজ কিবা না ফ্ৰীকে দিয়ে কিন্তু ইণ্ডিয়ান ইকনমিক মেণ্টেলিটি বুলি কথা এটা আছে নহয় সস্তাৰ বস্তুৰ হেৰি নহয় ফ্ৰীকে বোৱা বস্তুৰ ভেলু নাই মই এনেকৈ কৈছোঁ তেওঁক কৈছোঁ যে বাদ দিয়া এইবিলাক তুমি এইবোৰ কোনো কাম নাই তেওঁ মোৰ কথাত বৰ হেৰি নকৰে আপত্তি নকৰে তথাপিতো আবেলি সময়ত ক'লে বোলা চোনবা এবাৰ দেখা এটা দি থৈ আহোঁ কি আপত্তি আছে কিন্তু চাই আহোঁগে গ'লোঁ গৈ পেলাই যেতিয়া পালোঁ তেতিয়া মই ইয়াত এটা এই ডোখৰতে মই এটা কথা কৈ লৈছোঁ দেই চেৰাজমত এটা প্ৰটকল আছে তাত কোনেও নাম ধৰি বা হেৰি কৰি নামাতে চবেই খুৰা খুৰী মানে বৰ্তা বৰমা তেনেকৈ ইউজ কৰে শব্দবিলাক ইউজ কৰে এতিয়া ছাৰক এতিয়া বয়সত মোতকৈ সৰু বা তেখেতৰ পজিশ্যন কি সেইটো নহয় মই তেখেতক সুশান্ত ছাৰ বুলি কওঁ বা এতিয়া যিসকল তাত মানে এ চি আছে তেখেতসকলক আমি কিয় এতিয়া যেনেকৈ ৰীমা মেম পূৰবী মেম আমি মেম হিচাপে হেৰি কৰোঁ তেওঁলোকে আমাক খুৰা খুৰী বুলি মাতে গতিকে মই ছাৰ হিচাপে মই কৈছোঁ ছাৰৰ ওচৰত লৈ যোৱাৰ পিছত সুধিলে কি হ'ল তেতিয়া মই ক'লোঁ যে মিছেছৰ মোৰ এইটো অৱস্থা মই এনেকৈ শুনিছোঁ যে ইয়াত থেৰাপি দিয়ে বোলে বোলে ঠিক আছে মই কি ফিজ চিজ কিবা দিব লাগে বোলে একো নালাগে খালি নামটো লিখাই দিয়ক আৰু ফোন নাম্বাৰটো দিয়ক আমি দিলোঁ ফোন নাম্বাৰৰ নাম তাৰ ক'লে আপুনি নলয় নেকি মই মোৰতো কোনো বেমাৰ নাই এইটো বেমাৰ থকা নথকাৰ কথা নহয় ইয়াত মই চব মানুহেই ল'ব পাৰে এইটো ইয়াত কোনো ট্ৰিটমেণ্ট কৰা নহয় বেমাৰৰ ট্ৰিটমেণ্ট নহয় ইয়াত স্বাস্থ্যটো কেয়াৰ লোৱা হয় যাৰ কাৰণে বেমাৰ নহওক আৰু যাৰ বেমাৰ আছে সেইখিনি তাৰ কিয়'ৰ হৈ যায় এইখিনি যেতিয়া বুজালে তেতিয়া তেখেতৰ কথাৰ যিটো সুৰ সেইটোত মানে কিবা এটা মানে এটা এট্ৰেক্ট হয় নহয় মানুহে মই এটা এট্ৰেক্ট হ'লোঁ যে নাই তেখেতে ইমান কনফিডেণ্টলি কথাবিলাক কৈছে কথাটো যেতিয়া কৈছে তেতিয়া মই তেখেতক ক'লোঁ যে মই 2009ৰ পৰা ৱেষ্ট বেল মাৰি আছোঁ নহয় ৱেষ্ট বেল নামাৰিলে তাৰ মোৰ শ্লিপ ডিছ আছে ডক্টৰে লাষ্ট হেৰি দিলে যে তুমি আপুনি অপাৰেশ্যন কৰাবাহে কোনো ৰাস্তা নাই আৰু মই অপাৰেশ্যন কৰিবলৈ নাযাওঁ কাৰণ কথা হ'ল কি মোৰ লগৰ কিছুমানে তেওঁ অপাৰেশ্যন কৰাৰ পিছত একদম পংগু হৈ যোৱা দেখিছোঁ মই ৰাজি নহ'লোঁ গতিকে ইয়াতে ভাই যেতিয়া ক'লোঁ মই তেখেতক ক'লোঁ যে মোৰ শ্লিপ ডিছ হ'ব তেতিয়া আপুনি কৰি চাওকচোন মানে ক'লে কৈ পেলাই মানুহক এতিয়া কিছুমানক ক'লে মানুহে কয় এই ই বেছিকৈ কৈছে বুলি ক'লোঁ কিন্তু নহয় মই নিজে আচৰিত যিটো মানুহে মই বেলডাল মাৰি পেলাই যদি নমৰাকৈ কেনে ভুলতে কেতিয়াবা মটৰচাইকেল চলাই গুচি গ'লোঁ আধা ঘণ্টামানৰ পিছত আহি পেলাই গেটখন এওঁ খুলি দিব লাগে মটৰচাইকেল ধৰি দিব লাগে তেতিয়া মই ভৰিত নমাব পাৰোঁ মোৰ সেই অৱস্থা হৈ গ'ল সেই মানুহটোৱে ইয়াত থেৰাপি লোৱাৰ প্ৰথম দিনাখন লওঁতে মই চিঞৰি গৈছোঁ মানে এতিয়া হিলিং ষ্টেণ্ড তেতিয়া হেৰি আছিলে এইটো ৰূপজ্যোতি মেম বুলি আমি যাক কৈছোঁ তেওঁ ওচৰলৈ কেলৈ চিঞৰিছে খুৰা দুখ পাইছে নেকি যেতিয়া কৈছোঁ মই মোৰ কঁকালটো গ'ল নেকি একো নহয় বোলে আপুনি লওকচোন 40 মিনিট সময় থেৰাপি লৈ প্ৰথম অৱস্থাত আপোনাৰ বিষ অনুভৱ হয় যেতিয়া লয় তেতিয়া মানে অলপ বিষ এটা যদি ডিফেক্ট যদি আছে যদি নাথাকে তেতিয়া এই ন মোৰ ডিফেক্ট নাছিলে তাৰমানে শ্লিপ ডিছটো কি মানে যিটো তাৰ প্লেটবিলাক আছে সেইটো বাহিৰলৈ ওলাই যায় মোৰ তাৰমানে ওলাই আছিলে চাগে সেইটো এটা যেনে হেঁচাটো খালে থেৰাপি লওঁতে সেইটো টেকাত সোমাই আহিলে মৌ বুক কৰিলে ন সেইটো কাৰণে চাগে মোৰ ফিলটো হ'ল তাৰপিছত থাকিলে মই আৰু কৈছোঁ বোলো ইমান বিষটো বিষ হৈ গ'ল তেতিয়া মই ইমান একো নক'লোঁ আৰু তাৰপিছত তেওঁলোকৰ তেওঁ থেৰাপি ল'লে মিছেছে থেৰাপি ল'লে লোৱাৰ পিছত তেওঁ খুজি কেনেকুৱা পাইছে মই ইমান ফিলটো কৰা নাই মই পিছতে গম পাম আৰু গুচি গ'লোঁ পিছদিনাখন সেইদিনাখন পিছবেলা গৈছিলোঁ তেতিয়া এটা কথা আৰু এটা মোক গিয়াছুদ্দিন ছাৰ আৰু দুইজনে মোক ক'লে যে মৰ্ণিং থেৰাপি ইজ দ্য বেষ্ট থেৰাপি আপোনাৰ পিছবেলা আহিছে দেখি ৰাতিপুৱা লোৱাটো বেছি সুবিধা তাৰ বহুত কাৰণ আছে মই এতিয়া ধৰক বেছি টাইম নলওঁ মই খালি কাৰণবিলাকো লগতে কৈ গৈছোঁ মৰ্ণিং থেৰাপিটো বেষ্ট থেৰাপি এইটো কাৰণে কোৱা হৈছে আজি যদি আপুনি দুপৰীয়াৰ পিছত ল'বলৈ যায় আপুনি কি কি খাই যাব ভাত খাই যাব খোৱাৰ পিছত যেতিয়া থেৰাপিটো দিব আপোনাৰ থেৰাপি দিয়াৰ পিছত আমাৰ যিটো টক্সিন যিটো হেৰি হ'ব সেইটো ক'ত মিক্স হ'ব আপোনাৰ খোৱা বস্তুখিনি খোৱা বস্তু পেটত থকা বস্তুখিনিৰ মাজত মিক্স হৈ পেলাই পেটত থাকি গ'ল সেইটোৰ পৰা আপোনাৰ যিমান সময় গৈ থাকিব তাৰ পৰা ব্লাডেতো খোৱা বস্তু তাৰে নহয় লগত টক্সিনটো আকৌ বেক কৰি আপোনাৰ বডিলৈ টানি লৈ যাব কিন্তু মৰ্ণিঙত আপোনাৰ পেটটো চাফা হৈ থাকে মৰ্ণিঙত আহি পেলাই আপুনি 1 লিটাৰ কুহুমীয়া পানী খাই ল'লে খোৱাৰ পিছত যেতিয়া থেৰাপি ল'লে থেৰাপি লোৱাৰ পিছত লওঁতে তেতিয়া আপোনাৰ গোটেই মেইন হ'ল কি একদম সঁচা কথা ক'বলৈ গ'লে ইয়াত এক চিম যিটো মানে
সিস্টেম একটা সহজ সিস্টেম, আমি জনা সিস্টেম। মই বায়োকেমিস্ট্রি লড়া, অথচ মই বায়োলজিত ভাল হেৰি আছিল, কিন্তু মই তেতিয়া পড়ি থাকোঁতে মোৰ ফিল হোৱা নাই যে স্পাইন ইজ দ্য রুট অফ হিউম্যান বডি। এই কথাটো মই চেৰাজিমত আহি ফিল কৰিছোঁ। হয়তো ৰাজহাড়ৰ যিবিলাক আছে স্পাইন ব্লকৰ পৰা, তাৰপৰা এতিয়া আমাৰ ডক্টৰৰ ওচৰলৈ গৈ পেলাই মোৰ হাতটো বিষাইছে, ডক্টৰে হাতৰ বিষৰ দৰৱ দিলে, ইয়াত মালিচ কৰিবলৈ দিয়ে। আচলতে হাতত মোৰ বিষ হোৱা নাই, বিষটো কেলে হৈছে যে মোৰ ব্লাড চাৰ্কুলেশ্যনটো প্ৰব্লেমটো হৈছে ৰাজহাড়ৰ। গতিকে আমি ৰাজহাড়তেই যেতিয়া থেৰাপিটো দি দিছে, তেতিয়া তাৰপৰা যেতিয়া ব্লাড চাৰ্কুলেশ্যনৰ কাৰণে প্ৰেচাৰটো দিয়াৰ কাৰণে, তাৰপৰা যেতিয়া ব্লাড চাৰ্কুলেশ্যনটো নৰ্মেল হৈ যোৱাৰ কাৰণে মোৰ বিষ নাইকিয়া হৈছে। ঠিক তেনেকৈ যেতিয়া থেৰাপিটো লোৱাৰ পিছত মই কঁকালৰ বিষটোতো লাহে লাহে মই ভাল পাবলৈ আৰম্ভ কৰিছোঁ। তিন চাৰিদিনমানৰ পিছত মই কম বেলদা নমৰাকৈ যাওঁ নেকি, এতিয়া তোমাৰ উৎপাতটো বেছি হৈছে, ইমান এই নল'বা। মই চিনৰ বিশ্বাস, কাৰণ কথা হৈছে কি, মই ৰাতি শুওঁতে দেখিছা কেনেকৈ কেঁকাওঁ, ৰাতিপুৱা উঠোঁতে কেনেকৈ দেখিছা বেকা হৈও নামো, এইখিনি দেখিছানে মই একদম ডাইৰেক্ট নামিছোঁ, প্ৰব্লেম হোৱা নাই, ইমান ৰিস্ক নল'বা। তথাপিতো মই এসপ্তাহমান ল'লোঁ বেলদা, তাৰপিছত লাহেকৈ মই তাত ৰূপজ্যোতি মেম, তাৰপিছতে হেৰি সুদক্ষিণা মেম, তেওঁলোকক সুদক বিশেষকৈ সুদক্ষিণা মেম ক'লোঁ যে মই বেলডাল এনেকৈ মাৰি থাকোঁ, এতিয়াতো আজি এসপ্তাহ হৈ গ'ল, এৰি চাওঁ নেকি, এৰি চাওকচোন কিবা বিষ হ'লে আকৌ আহিলে ল'ব পাৰিব। মই সেইদিনা তাত যাওঁতে বেলডাল খুলি পেলাই বেগত ভৰাই দিলোঁ, মই তেনেকৈ মটৰচাইকেল চলাই গৈছোঁ, বজাৰখন গোটেইখন ঘূৰিলোঁ, ঘূৰি মেলি আউট হৈ পেলাই গ'লোঁ। ফিলটো হোৱা নাই, মানে সেই আগৰ যিটো বিষটো সেইটো নাই হোৱা, লাহে লাহে মই হেৰি পাইছোঁ। এওঁ কৈছে খোৱাৰ পিছত যিটো গেছ ফৰ্ম হয়, দৰৱ খালেও কিন্তু গেছ ফৰ্ম হৈ থাকে তেওঁ, কিন্তু এতিয়াতো দৰৱটো লাহে লাহে এৰি দিছোঁ, পাঁচটাৰ পৰা তিনিটা কৰিছোঁ, কিন্তু মই ৰিলিফ মানে ৰিলিফ পাইছোঁ যেন লাগিছে। দৰৱটো এৰি দিম নেকি, মই তুমি সেই চেণ্টাৰ খুলি চাই ল'বা। এতিয়া গৈ পেলাই যাওঁ, যেতিয়া তালৈ গ'ল পিছদিনা সুধিলে, কৈছে একেলগে নেৰিব, আপুনি দৰৱ লাহে লাহে গ্ৰেজুৱেলি এৰক। এৰিবলৈ গৈ পেলাই প্ৰায় 21 দিনমানৰ পিছত তাক টোটেলি এৰি দিলে। আজি এতিয়া পাঁচমাহ, যোৱাকালি পাঁচমাহ কমপ্লিট হ'ল আমাৰ, কোনো দিন তেওঁৰ গেছৰ প্ৰব্লেমৰ আজিলৈকে দেখা নাই। তেওঁ ৰেগুলাৰ আহোঁ, কিন্তু ইয়াত এটা কথা কৈছোঁ, মই বেছি টাইম লৈছোঁ নিবা, নাই আমি পাতিম বাৰু, আৰু আমাৰ ওচৰত আৰু 10 মিনিটমান সময় আছে, আমাৰ এঘণ্টাৰ ভিতৰত আমি কৰিবলগীয়া হয়। মই তেতিয়া খালি এটা কথা আপোনালোকক মই কৈ দিছোঁ, আকৌ আমি পাতিম বাৰু পিছে পৰে, আজি যিহেতু আমি আৰম্ভ কৰিছোঁ, আকৌ আমি বহুত কথা পাতিব লাগে, একেদিনাই হয়তো আমি শেষ কৰিব নোৱাৰোঁ, আকৌ এদিন আপোনালোকক নিমন্ত্ৰণ কৰি আমাৰ ষ্টুডিঅ'লৈ আকৌ আমি পুনৰ বহলাই আলোচনা কৰিম। আৰু এই প্ৰডাক্টটোৰ ক্ষেত্ৰত মই অকণমান কওঁ, প্ৰডাক্টটো যেতিয়া ক'লে যে ঘৰলৈ নিয়াৰ কথা যিটো কৈছে, এইটো একটো সহজভাৱে আপুনি চাওক, স্কুল এখন যেতিয়া হয় ফ্ৰী এডুকেশ্যন দিয়া হয়, কিন্তু স্কুলত কিমান সময় পঢ়োৱা হয়, 40 মিনিট এটা ক্লাছ লয়, 40 মিনিট পঢ়াটোৱে ল'ৰা এটাৰ মানে চাফিচিয়েণ্ট হয়নে পাছ কৰিবৰ কাৰণে বা জ্ঞান আহৰণ কৰিব নহয়, সি ঘৰলৈ কিতাপ নিব লাগিব। কিন্তু চব মানুহৰে কিতাপখন কিনাৰ কেপাচিটি নাই, সেইকাৰণে এটা তাত লাইব্ৰেৰী খুলি দিছে, তুমি আহি পেলাই পঢ়া, জ্ঞান আহৰণ কৰা, তুমি যোৱা, আৰু তোমাৰ যদি কেপাচিটি আছে তেতিয়া তুমি কিতাপখন লৈ যোৱা, কিতাপখন লৈ গৈ পেলাই তুমি কমচে কম যিটো ল'ৰা ভালকৈ পাছ কৰিবলৈ 6 ঘণ্টা লাগে পঢ়িব লাগে, তুমি ঘৰত পঢ়িব পাৰিবা। আৰু লগতে কি হ'ল, ঘৰৰ বাকী যি বাই ভনী ফেমিলি মানুহ আছে তেওঁলোকেও সেই কিতাপখন ইউজ কৰিব পাৰিব, জ্ঞান আহৰণ কৰিব পাৰিব। তেওঁলোকৰ চাইছোঁ সেইটোৱে, চেৰাজমৰ পৰা দেখিলোঁ, তেখেতসকলে ফ্ৰী দিছে, এইটো ডেমো চেণ্টাৰ, আমাৰ গিয়া চিন্তাৰে ক'লে যে এইটো ডেমো চেণ্টাৰ, তাত ডেমত দিছে আপোনাৰ কেনে কৰিব লাগে, ইউজ কৰিব লাগে, সেইটো বিষয়ে শিকাইছে, প্ৰজেক্টটো প্ৰডাক্টকেইটাৰ বিষয়ে আপোনাক জ্ঞান দিলে। কিন্তু আপুনি যদি এতিয়া কৈছে যে দিনটোত তাৰ কেপাচিটিটো মানে তাৰ যিটো একশ্যন সেইটো 4-8 ঘণ্টালৈকে থাকে, তাৰমানে দিনটোত 24 ঘণ্টা তিনিবাৰ মিনিমাম ল'ব লাগে, কিন্তু তিনিবাৰ চেণ্টাৰে থেৰাপি দিয়াটো সম্ভৱ নহয় এজন মানুহৰ। গতিকে তেখেতসকলৰ পৰা এটা এডভাইচ দিয়ে, তেওঁলোকে কেতিয়াও জোৰ নকৰে, কাকো ফোৰ্চ নকৰে বা হেৰি নকৰে, যদি আপুনি ফিল কৰিছে যে আপোনাৰ এতিয়া কাম কৰিছে, তেতিয়া আপুনি এটা প্ৰডাক্ট যদি লৈ যায় ঘৰলৈ, তেতিয়া আপুনি দিনটোত 3 বাৰ আপুনি ল'ব পাৰে, নহ'লেও আপুনি 2 বাৰ ল'ব পাৰে, আপোনাৰ যদি বেমাৰ আছে তেতিয়াহ'লে সেইটো কিয়'ৰ হ'বলৈ ফাষ্ট হ'ব। আপুনি ডেইলি 40 মিনিট লৈ পেলাই আপুনি 6 মাহত যিটো আপোনাৰ কিয়'ৰ হ'ব, আপুনি প্ৰডাক্টটো ঘৰত লৈ গ'লে, তেতিয়া আপুনি যদি 3 বাৰ লয় তেতিয়া আপুনি 2 মাহত আপুনি কিয়'ৰ হ'ব, আৰু সেইটোৰ কাৰণ সেইটো যে সত্য তাৰ প্ৰমাণটো আমি পাইছোঁ। গতিকে মই এজন কাষ্টমাৰ হিচাপে মই মোৰ ভিউটোহে দিছোঁ, মই চেৰাজমৰ ছাপৰ্টত বা বিপক্ষে মই ক'বলৈ যোৱা নাই,
মই খালি মানে প্ৰডাক্টটোৰ বিষয়ে মই ইমানেই মানে তাৰ ৰিজাল্টটো যিটো পাইছোঁ আৰু সঁচা কথা কবলৈ এই পাঁচটা মাহে যেতিয়া সেই একৈছ দিন বাদ দি পেলাই মই এমাহ বাদ দিলোঁ বুলিয়ে ক'লোঁ লাষ্ট চাৰিটা মাহ তেওঁৰ এটা কিয় তাৰকা বনালে মাটি তাৰ মাহৰ তাৰকা তেওঁ দেখিলে পাগল হৈ যায় ময়ো বিৰাট ভাল পাওঁ কিন্তু তেওঁ যদি এচামুচ আগতে খাই দিয়ে ন তাৰপিছতে কিয় মিউকেঞ্জেল খায় এণ্টাচিড হেৰি খায় তাৰপিছতো তেওঁ মানে গেছ ফৰ্ম আৰম্ভ হয় ৰাতিপুৱা ডেইলি প্ৰাৰ্থনা কৰা হয় শুকুৰবাৰ দিনাখন কোৰাণ পাঠ কৰে বাকীকেইদিনত আমাৰ যিটো মানে হিন্দু ধৰ্মৰ মতে যিখিনি আছে প্ৰাৰ্থনা কৰা বা শংকৰৰ এই গোৱা এইবিলাক কৰা হয় গতিকে এটা ৰাতিপুৱা প্ৰাৰ্থনা টাইমটো তেনেকৈ যায় তাৰপিছত আমি মানুহখিনিৰ লগত সেই তাত প্ৰায় 300-350 মানুহ আহে সেই বেচকেইটাৰ লগত গোটেইকেইজনী মানুহৰ লগত চিনাকি হৈ পেলাই এটা ছ'চাইটি নিচিনা এটা সমাজ এখন আমি পাইছোঁ সেই বস্তুটোৱে আমাক কি কৈছে এটা এটেক কৰিছে বা এইটোৱে আমাক এটা মেণ্টেল থেৰাপি দিছে ছ'চিয়েল থেৰাপিটো দিছে তাৰ ওপৰৰ উপৰিও আমি যিটো ফিজিকেল থেৰাপি যিটো পাইছোঁ সেই থেৰাপিটোৱে আমাক কাম কৰিছে গতিকে মই ভাবোঁ প্ৰডাক্টটো চেৰাজম প্ৰডাক্টটো বুলিয়েই নহয় চেৰাজম অনুষ্ঠানটোৱেই এটা মানুহৰ মানসিকভাৱে শাৰীৰিকভাৱে মেণ্টেলকে ষ্ট্ৰেংথ পাবৰ কাৰণে এটা ভাল চেণ্টাৰ হয় এইখিনিকে কৈ মোৰ ধন্যবাদ থাকিল যিহেতু আমাৰ আজি সময় কমি আহিছে আমি পিছে পৰা আকৌ এদিন পাতিম কাৰণে আমি এটা ঘণ্টাত এইখিনি কথা শেষ কৰিব নোৱাৰোঁ আমি হয়তো আৰু 3-4 দিন আপোনালোকক নিমন্ত্ৰণ কৰিব লাগিব গোটেই কথাখিনি জানিবৰ বাবে মুঠি থাকিলে মানে ইয়াত অন্তই নহ'ব হয় অমৃত ওলাই যিকোনো হওক আপোনালোকে আমাক মাতি আনিলে আজি নিউজ নাও চেনেলে গতিকে আপোনালোকক আমাৰ পৰা বহুত বহুত ধন্যবাদ জনাইছোঁ লগতে অসমৰ জনসাধাৰণক জনাব বিচাৰিছোঁ চেৰাজিমলৈ আহক সুস্বাস্থ্য লওক আৰু বিশেষকৈ আমাৰ যোৰহাটৰ যিসকল চেৰাজিমৰ পৰিয়াল সদস্য বা যিসকল আমাৰ কাষ্টমাৰ তেখেতসকলকো ধন্যবাদ দিব বিচাৰিছোঁ এইটো কাৰণেই কাৰণ আমি ঘৰে ঘৰে গৈ কোনো কাষ্টমাৰক নজনাওঁ আমাৰ কাষ্টমাৰসকলেহে গৈ কাষ্টমাৰক কয়গৈ আমাৰ ইয়ালৈ যিসকল ব্যক্তি আহে সেইসকলে গৈ বেলেগক বেলেগ গৈ কয়গৈ আৰু সেইসকল আহে সেইকাৰণে তেখেতসকলে আনি আমাৰ চেৰাজিমটো যিটো মানে এটা পৰিৱেশ গঢ়ি তোলাত সহায় কৰে তাক মই বহুত বাৰ ধন্যবাদ জনাইছোঁ লগতে আজি এখেতসকলে আহি আমাৰ চেৰাজিমৰ হৈ যিখিনি মন্তব্য দিলে বহুত বহুত ধন্যবাদ তেখেতসকলকো দিছোঁ লগতে অধিৱেশত আপোনাকো বহুত বহুত ধন্যবাদ জনাইছোঁ গতিকে আমি অকণমান দাদা কোৱাখিনি অকণমান আধৰুৱা হ'ল অকণমান আৰু সময় আছে সেইকাৰণে আপুনি যিখিনি ক'বলগীয়া আছিলে ক'বলৈ আপোনাক অনুৰোধ জনাইছোঁ যিহেতু আপুনি কৈ থাকোঁতে আমি বেলেগ বেলেগ মন্তব্যলৈ গুচি গৈছিলোঁ শেষত আপোনাক আমি অকণমান ক'বলৈ অনুৰোধ জনাইছোঁ মোৰ ক'বলগীয়া একো নাই ধৰি লওক মই যিহৰ কাৰণে এই অনুষ্ঠানৰ লগত জড়িত হ'লোঁ সেইখিনি কথা ইতিমধ্যে মই কৈছোঁ এতিয়া মোৰ এনেকুৱা এটা অৱস্থা হৈছে যে চেৰাজিমত নাহিলে যেন কিবা এটা মোৰ দিনটো কাম এটা ক্ষতি হৈ গ'ল মই ইমানেই ভাল পাওঁ আৰু মই সকলোকে কওঁ কিবা এটা হ'লে যে আপোনালোকে চেৰাজিমলৈ যাবচোন চেৰাজিমলৈ যাব বিশেষকৈ আমাৰ টাউনীয়া অঞ্চলৰ ব্যক্তিসকল এনেকুৱা হ'ল আজিকালি যে ডক্টৰৰ ওচৰত দুঘণ্টা ৰৈ থাকিবগৈ কিন্তু চেৰাজিমত আহিবলৈ দুঘণ্টা সময় স্প্ৰে নকৰে ডক্টৰে পিল এটা দিব খাব তাৰ ৰিয়েকশ্যন হ'ব বেলেগ এটা অসুখলৈ ৰূপান্তৰিত হয় কিন্তু ইয়াত কোনো পাৰ্চকীয়া নাইতো গতিকে মই সেইবিলাক কথাও বুজাওঁ তথাপি আৰু টাউনীয়া মানুহটো টাউনীয়া মানুহবিলাকে সাধাৰণতে শুনিছোঁ বোলে তালৈ গ'লে তেজ পানী হয় তালৈ গ'লে বোলে হাড় ঘূৰি ইত্যাদি ইত্যাদি কিন্তু মই প্ৰেক্টিকেলি যিখিনি পাইছোঁ মই কিন্তু প্ৰশ্ন কৰোঁ যে হাড় কোনখিনিয়ে হয় তেজ পানী হোৱা কোনোবা ব্যক্তিজনক মোৰ ওচৰত আনি দিয়কচোন মানে অতিৰিক্ত ভাৱে কেতিয়াবা চলোৱাৰ কাৰণে কেতিয়াবা অসুখ হয় নহ'লেবাতো কোনো টোটেই মানে হেৰি নাই গতিকে চেৰাজিমৰ যিটো অৱদান এই অৱদানটো আপুনি একেদিনাখনে অনুভৱ নকৰে ইয়াত আহি থকাৰ পাছত কি হ'ব বস্তুটোৰ প্ৰতি যেতিয়া আপোনাৰ গোটেই ভিতৰলৈ গৈ বুজি পাব তেতিয়া আপুনি এদিনো এৰিব নোৱাৰে এতিয়া মোৰ চাওক দুবছৰ হৈছে কিন্তু মোৰ এনেকুৱা লাগিছে যে মই কালি পৰাহে গৈ আছোঁ সদায় নতুন লাগে কেতিয়াবা মই ক'বই নোৱাৰোঁ সদায় নতুন লাগি থাকে সদায় নতুন কিবা এটা পাওঁ তাত মোৰ বৰ্তমান মোৰ একোৱে অসুখ নাই কিন্তু তথাপি নাহিলে মই শান্তি নাপাওঁ
দিনটোত মই থেৰাপি নলওঁ এনেই পাকেটৰ মই আৰু আৰু এটা কথা তাত ৰাজমত যিমানে যি নকওক বেমাৰ ভাল কৰা নহয় তাতে স্বাস্থ্য কাৰণে হেৰি কৰা হয় সেইটো কাৰণে পেচেণ্ট বুলি সেইকাৰণে তেখেতসকলেও পেচেণ্ট বুলি নকয় আৰু পেচেণ্ট নহয় এই ধৰক মই মোৰ স্লিপ ডিস্ক ভাল হৈ গ'ল তাৰপিছত মোৰ অন্য বেমাৰ নাই বুলিয়ে ভাবিছোঁ গতিকে মই পেচেণ্ট নহয় মই কাষ্টমাৰ ছাৰ মোৰ কিন্তু এটা অবজেকশ্যন আছিলে এই কাষ্টমাৰ শব্দটো লৈ পেলাই মই সিং ছাৰ কিন্তু সুধিছিলোঁ যে আপোনালোকে কাষ্টমাৰ কি হয় আমিতো ধৰি লওক আপোনালোকে মেম্বাৰ বুলি ক'ব পাৰে ছাৰ আজি মোৰ সকলো মেম্বাৰ আমি ছাৰে মোক তেতিয়া ক'লে যে দাসজি আপুনি ঠিকে কথা অলপ হিন্দীয়ে কথা বুলি দেখিলে অলপ তেতিয়া মোক ক'লে যে কথাটো ঠিকে হৈছে হয় কিন্তু এইটো এটা ইণ্টাৰনেশ্যনেল মাৰ্কেট এখন ছাৰজি এটা ইণ্টাৰনেশ্যনেল মাৰ্কেট ইয়াত ছাৰ্ভিছৰ কাষ্টমাৰ ছাৰ্ভিছ দিছে তেখেতসকলৰ ছাৰ্ভিছটো আমি কাষ্টমাৰ হিচাপে প্ৰডাক্টটো বা কিবা এটা কিনিবলৈ পইচা লেনদেন নহয় কিন্তু তেখেতসকলে যিটো ছাৰ্ভিছ দিছে ছাৰজনক সেইটো আমি ল'বলৈ গৈছোঁ আমি কাষ্টমাৰ হিচাপে ল'বলৈ গৈছোঁ সেই কথাটোৱে তাৰমানে সেইকাৰণে কাষ্টমাৰ বুলি কোৱা হয় কিন্তু মই কিন্তু মেম্বাৰটো বেছি ছাপোৰ্ট কৰিছিলোঁ মেম্বাৰ শব্দটো ভুল নহয় কিন্তু যিটো বিজনেছ হেৰি এটা আছে ইয়াত সেই তাত মেম্বাৰ শব্দটো মানে চুইটেবল নহ'ব ফেমিলি যেতিয়া মই ছাৰৰ লগত মানে এনেই কথা পাতোঁ কেতিয়াবা মাজে মাজে তেতিয়া ছাৰৰ লগত মই কথা পাতিছিলোঁ যে আমি এটা ফেমিলি আমি সকলো মেম্বাৰ ধৰি লওক কেতিয়াবা নতুন মেম্বাৰ আহিছে সেই পুৰণাখিনি গুচি গৈছে সেইসকল নতুনখিনিকৈ আমি নতুন মেম্বাৰ বুলি ক'ব নোৱাৰি নেকি কাষ্টমাৰ মানে কি আমাৰ কাষ্টমাৰ মানে কি আমি ধৰি লওক এখন দোকানৰ গ্ৰাহক কাষ্টমাৰটো গ্ৰাহকে হ'ব গ্ৰাহক হয় কিন্তু ইয়াত ছাৰ্ভিছৰ গ্ৰাহক আমি ছাৰ্ভিছটোৱে গ্ৰাহক আমি গতিকে ছাৰ তেনেকে বুজাই দিলে ঠিকে আছে হয় আজি যিহেতু আমাৰ সময় অতিক্ৰম কৰিলে আমি পিছে পৰে আকৌ এনেদৰে আলোচনা কৰিম নিশ্চয় আৰু আপোনালোকৰ প্ৰডাক্টখিনিৰ বিষয়ে বহু কথা জানিবলগীয়া আছে আৰু কি ধৰণে আমি থেৰাপিটো ল'ব লাগে আৰু বহু কথা জানিম আপোনাৰ পৰা গতিকে আজি আপোনালোকে আমাৰ ষ্টুডিঅ'ত আহি আপোনালোকৰ বহুমূলীয়া সময় খৰচ কৰি আপোনালোকৰ সময়কণ দিয়াৰ বাবে আমি পুনৰবাৰ আপোনালোকক শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ আৰু আপোনালোকৰ সুস্বাস্থ্য আৰু দীৰ্ঘায়ু কামনা কৰি আজিলৈ আমাৰ এই অনুষ্ঠান ইয়াতে সামৰণি মাৰিছোঁ ধন্যবাদ ধন্যবাদ